নমস্কাৰ, মই অতুল ভূঞা, আপোনালোকে চাই আছে DY365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাদ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত অসমত গঠন হোৱা চৰকাৰখনৰ আজি দুটা বছৰ সম্পূৰ্ণ হ'ল। আজিৰ পৰা দুটা বছৰ পূৰ্বে এই চৰকাৰখনে শপত গ্ৰহণ কৰিছিল। স্বাভাৱিকতেই এই দুটা বছৰত চৰকাৰখনে কি কি কৰিলে, ভাল কাম কি কৰিলে, বেয়া কাম কি কৰিলে, চৰকাৰ সন্মুখত প্ৰত্যাহ্বান কি, সমগ্ৰ বিষয় আমি আলোচনাত বিশ্লেষণ কৰিবলৈ চেষ্টা চলাম। কিন্তু বাস্তৱ সত্যটো হ'ল যে এখন চৰকাৰক ৰাইজে 5 বছৰলৈ নিৰ্বাচন কৰে, গতিকে সেইখন চৰকাৰৰ কাম কাজ কেৱল দুটা বছৰতে গণনা কৰাটো সেই বা ঠিক কৰাটো উচিত হয়নে নহয় সেইটো এটা প্ৰশ্নৰ বিষয়। কিন্তু তেওঁ তৎসত্ত্বেও এই 5টা বছৰৰ কাম কৰাৰ ভিতৰত 2টা বছৰত কি কি কৰিলে সেয়াও নিশ্চয় লক্ষণীয় হ'ব। আৰু তাতোকৈ ডাঙৰ কথা যে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ কাম কাজক আমি এটা তুলনা কৰিবলগীয়া হৈছে পূৰ্বৰ তৰুণ গগৈ চৰকাৰখনৰ সৈতে। কিন্তু ৰাইজে পাহৰি গ'লে ভুল কৰা হ'ব যে তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰখন 1 বছৰ 2 বছৰ নহয় 15 বছৰ আছিল। গতিকে 15 বছৰীয়া চৰকাৰ বনাম 2 বছৰীয়া চৰকাৰ, তাৰ মাজতো কিছু পাৰ্থক্য আছে। তৎসত্ত্বেও এই 2টা বছৰত এই চৰকাৰখনৰ ভূমিকা কি, চৰকাৰখনৰ কাম কাজ কি, ৰাইজ কেনেকৈ আশাবাদী, আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ যাম, ষ্টুডিঅ'ত বিভিন্ন অতিথি থাকিব, বিভিন্ন আমি আপোনালোকক বক্তব্য দেখুৱাম, আমি কথা পাতিম 2বছৰীয়া চৰকাৰ। সৰ্বানন্দ সোণোৱালে ঈশ্বৰৰ নামত শপত খাই কওঁ যে অগপ BPF আৰু BJPৰে মিলি গঠিত হোৱা এই চৰকাৰখনৰ 2টা বছৰ সম্পূৰ্ণ হ'ল। আজি দীৰ্ঘ বিৰতিৰ মূৰত সংবাদমেলৰ সন্মুখীন হৈছিল সৰ্বানন্দ সোণোৱাল। কাৰ্যতঃ মুখ্যমন্ত্ৰী হোৱাৰ পিছত সৰ্বানন্দ সোণোৱালে বোধ হয় এইখন তৃতীয়খন সংবাদমেল, যোৱা দুটা বছৰত তৃতীয়খন সংবাদমেল। চৰকাৰে 100 দিন হওঁতে এদিন তেওঁ সংবাদমেলৰ আয়োজন কৰিছিল, 1 বছৰ হওঁতে কৰিছিল আৰু 2 বছৰ হওঁতে কৰিছিল। আমি প্ৰথমেই টেলিভিশ্যন স্ক্ৰীণত এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ, এই দৃশ্য ভালকৈ আপোনালোকে চাওক। 2টা দৃশ্য, আজি যেতিয়া খানাপাৰাত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সংবাদমেল অনুষ্ঠিত হৈছিল, সেই সময়ত পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টৰ কাৰ্যালয়ত বাহিৰত এইদৰে একাংশ পৰীক্ষাৰ্থীয়ে প্ৰতিবাদ কৰিছিল। তেওঁলোকে তেওঁলোকৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল যোৱা সপ্তাহত সেয়া স্বচ্ছ আৰু নিকা নোহোৱাৰ অভিযোগ উত্থাপন কৰিছিল। ইয়াৰ বিপৰীতে সৰ্বানন্দ সোণোৱাল চৰকাৰে, আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সংবাদমেলত ঘনে ঘনে এটা বিষয়ে কৈ আহিছে, সেইটো হৈছে দুৰ্নীতিমুক্ত। এই চৰকাৰখনে দুৰ্নীতি প্ৰতিৰোধ কৰাত সক্ষম হৈছে, সফলতাৰে পৰীক্ষাসমূহ আয়োজন কৰিছে বুলি তেওঁ দাবী কৰিছিল। সেই একে সময়তেই পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্টৰ কাৰ্যালয়ৰ বাহিৰত একাংশ পৰীক্ষাৰ্থীয়ে এইদৰে আন্দোলন কৰিছিল। এতিয়া মুখ্যমন্ত্ৰীয়ে সংবাদমেলত কি কৈছিল আৰু এই পৰীক্ষাৰ্থীসকলে কি কৈছিল, সেই তুলনা এবাৰ মন দি আপোনালোকে চাই লওক। গাঁও হওক, চাহ বাগিচা হওক, চৰ হওক, পাহাৰ হওক, ভৈয়াম হওক, বৰাক হওক, ব্ৰহ্মপুত্ৰ হওক, অসমৰ 33খন জিলাত অৱস্থান কৰা প্ৰতিটো শ্ৰেণী আজি জনসাধাৰণে স্বচ্ছৰ নিকা প্ৰশাসনৰ পৰা উপকৃত হৈছে। মানুহৰ মাজত আজি গোটেই শাসন ব্যৱস্থাটোৰ ওপৰত আস্থা ঘূৰি আহিছে। মানুহে এই বিশ্বাস কৰিছে, নিজৰ পুত্ৰ কন্যাক মাতৃপিতৃয়ে এনেধৰণে আজি তাৰিখত উৎসাহিত কৰিছে যে তোমালোকে ভালদৰে পঢ়া শুনা কৰা আৰু তোমালোকে ভালদৰে ইণ্টাৰভিউ দিয়া, পৰীক্ষাত অৱতীৰ্ণ হৈ তোমালোকে যোগ্যতাৰ ভিত্তিত নিশ্চিতভাৱে নিযুক্তি লাভ কৰিবা, চাকৰি পাবা। কাৰণ এই 45,000 নিযুক্তিয়ে এই কথাটো আজি জল জল পটপটকৈ দৃষ্টান্ত উল্লেখযোগ্যভাৱে দাঙি ধৰিছে। তো মই যদি আপোনাক কওঁ, মই 8 বছৰ এক্সিডেণ্ট নোহোৱাকৈ বাইক চলাই আহিছোঁ, পঢ়িলেও মোৰ এক্সিডেণ্ট নহয়, আপুনি মানি ল'বনে? প্ৰথম সেইটো মোক উত্তৰ দিয়ক। মই তেখেতক কৈছোঁ, মই যদি ভৱিষ্যতবাণী, তেখেত যদি জ্যোতিষী হয় নাজানো, কিন্তু মই জানাটো এইটো সম্ভৱ নহয় প্ৰথম কথা। আৰু দ্বিতীয় কথা, 90%তকৈ অধিক পৰীক্ষাৰ্থীয়ে যেতিয়া কৈছে যে পৰীক্ষাটো স্বচ্ছভাৱে হোৱা নাই, এনেকুৱা হৈছে এনেকুৱা হৈছে, তাৰপিছত আপোনাৰ বিভিন্ন ধৰণৰ ফটো আছে, বিভিন্ন ধৰণৰ অডিঅ' ক্লিপ আছে, তাৰপিছত কৈছে যে পৰীক্ষাটো বাতিল কৰক, আমি হাইকোৰ্টত জানে বহুত ওলমাই ৰখা নাই, আমি কৈছোঁ যে পুনৰ পৰীক্ষাটো অনুষ্ঠিত কৰক, সেইটোৱে আমাৰ দাবী। কিন্তু স্বচ্ছভাৱে হ'ব পাৰে তাত আমি ক'বলৈ নাযাওঁ, কিন্তু তাততো পৰীক্ষা হলত মোবাইল ফোন ব্যৱহাৰ কৰি থকা অৱস্থাত কোন ধৰণৰ ছবি ওলোৱা নাছিলে। আৰু এটা কথা ছাৰ, আপুনি জানেনে নাজানো, আপোনাৰ অফিচৰ পৰা এটা ইমেইলৰ ৰিপ্লাই আহিছিলে, সেই ইমেইলৰ ৰিপ্লাইটোত কৈছে যে তোমালোকৰ তাত যদি কিবা প্ৰুফ আছে তেতিয়াহ'লে আমাক মানে দিয়া। তো মানে ছাৰ এইটোও ক'ব খুজিছিল নেকি সেই ইমেইলটোৰ জৰিয়তে যে আমিও
দুখীয়া ঘৰ লছালি 4G ফোন নাথাকে 3G ফোন থাকে 3G ফোনটো লৈ গৈ আমাৰ যেতিয়া নেট শ্লো হ'লহেঁতেন বা আমি যেতিয়া নেটত চাৰ্জ কৰোঁতে অকণমান টাইম লাগিলহেঁতেন সেইকণ সময়ত 4G ফোন লৈ যোৱাবিলাকক ফটো উঠাই পেলাই ফেচবুক হোৱাটছআপত ভাইৰেল কৰিব লাগিছিল আপোনাৰ অফিচলৈ ফটো আৰু ভিডিঅ' মানে প্ৰেৰণ কৰিব লাগিছিল এইটো ক'ব বিচাৰিছে নেকি আৰু এটা কথা মই এইখিনিতে কওঁ আমি গাঁৱলীয়া সাধাৰণ কিয়নো কোনো সংগঠনৰ লোৱা নহয় সাধাৰণ লোৱা আমি সাধাৰণভাৱে আমি সকলোৰ পৰা মতামত লৈছোঁ বিভিন্ন অসমৰ আপুনি যে কয় বৰাক ব্ৰহ্মপুত্ৰ আমি বৰাক ব্ৰহ্মপুত্ৰ বিভিন্ন ঠাইৰ যুৱক যুৱতীৰ লগত কথা পাতিছোঁ তাৰ ভিতৰত 90% ওপৰত ল'ৰা আৰু ছোৱালীয়ে কৈছে পৰীক্ষাটো নিকাভাৱে অনুষ্ঠিত হোৱা নাই পুনৰ পৰীক্ষা লাগে আৰু তাৰ বিপৰীতে নৱদলে ডাঙৰীয়াই কৈছে পৰীক্ষা বিশৃংখলামুক্তভাৱে আৰু স্বচ্ছভাৱে মানে অনুষ্ঠিত হৈছে এতিয়া আপুনি আপোনাৰ জাতীয় নায়ক সৰ্বানন্দ সোণোৱাল ছাৰ আপুনি স্থিতি স্পষ্ট কৰক আপুনি এই 90% ওপৰৰ নিবনুৱা যুৱক যুৱতীৰ লগত থাকিবনে নে নৱদলীৰ লগত থাকিব কাৰণ এজন কণমানি পৰীক্ষাৰ্থীৰ প্ৰশ্ন আচলতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে চৰকাৰৰ তেওঁলোকৰ যিটো ক্ৰেডিট কৰ্তৃত্বৰ বিষয়ে কৃতিত্বৰ বিষয়ে জানিবলৈ দি কৈছিল যে 45,000 যুৱক যুৱতীক তেওঁলোকে সংস্থাপন দিব পাৰিছে যোৱা দুটা বছৰত আৰু কোনো ধৰণৰ দুৰ্নীতি হোৱা নাই নিকা স্বচ্ছভাৱে হৈছে লগে লগে পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ছাত্ৰ ছাত্ৰীসকলে আজি আন্দোলন কৰি থকা ছাত্ৰ ছাত্ৰীসকলে মুখ্যমন্ত্ৰীয়ে সংবাদ মেল আয়োজন কৰাৰ সময়তে প্ৰশ্ন কৰিছিল যে আমাৰ পৰীক্ষা স্বচ্ছ আৰু নিকা হৈছিল নেকি সেই বিষয়ে প্ৰশ্ন কৰিছে আৰু এই পৰীক্ষা পুনৰ কেতিয়া অনুষ্ঠিত কৰিব বুলি প্ৰশ্ন কৰিছে যি কি নহওক আমি সমগ্ৰ বিষয়ে কথা পাতিম কিন্তু প্ৰথমে আমি ক'ব বিচাৰিছোঁ সৰ্বানন্দ সোণোৱাল চৰকাৰে দুটা বছৰ সম্পূৰ্ণ হ'ল যদিও চৰকাৰৰ সময়ত 5টা গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বান এতিয়া আছে আগন্তুক দিনত কি কি সেই 5টা প্ৰত্যাহ্বান আমি বিচাৰি উলিয়াইছোঁ সোণোৱাল চৰকাৰৰ সন্মুখত আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানটো হৈছে বানপানী অতি বানপানী হৈছে বানপানী প্ৰতিৰোধৰ ক্ষেত্ৰত চৰকাৰে কি কৈছে লক্ষণীয় হ'ব দ্বিতীয় হৈছে সংশোধিত নাগৰিকত্ব আইন এই আইন সংক্ৰান্তত চৰকাৰে স্থিতি জানিব বিচাৰে তিনি নম্বৰ NRCৰ পৰৱৰ্তী স্থিতি চৰকাৰৰ কি হ'ব এইটো ডাঙৰ প্ৰত্যাহ্বান চাৰি নম্বৰ ৰাস্তাৰ বাট পথ ৰাজ্যৰ বাট পথৰ মেৰামতি অতি বেয়া অৱস্থাত আছে আৰু 5 নম্বৰ প্ৰত্যাহ্বান 2019ৰ লোকসভা নিৰ্বাচন গতিকে 5টা প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব সৰ্বানন্দ সোণোৱাল চৰকাৰ দুটা বছৰ সম্পূৰ্ণ হোৱাৰ পিছত এই 5টা প্ৰত্যাহ্বানৰ সৈতে এই চৰকাৰখনে কেনেধৰণে মোকাবিলা কৰিব সেই বিষয়ে আমি বিতংভাৱে আজি কথা পাতিবলৈ চেষ্টা কৰিম এইবাৰ আহোঁ এই চৰকাৰখনে বিগত সময়ছোৱাত এই দুটা বছৰত কি কি ভাল কাম কৰিলে আমি তাৰে কেইটামান ভাল ভাল কাম আমাৰ দৃষ্টিত আমি বাছি উলিয়াইছিলোঁ সেই ভাল ভাল কামখিনি আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে সফলতা 1 নম্বৰ দুৰ্নীতি প্ৰতিৰোধ হয় দুৰ্নীতি প্ৰতিৰোধ কৰাত কিছু কিছু ক্ষেত্ৰত সফল হৈছে সৰ্বাংগন সফল হোৱা নাই কিন্তু হৈছে কিন্তু ইয়াৰ ফলত বহু বিষয়াই এতিয়া অতিৰিক্ত কাম কৰিবলৈ ভয় কৰিছে বহু ক্ষেত্ৰত কাম স্থবিৰ হৈ পৰিছে যে বেছি কাম কৰি আকৌ জালত পৰিম নেকি 2 নম্বৰ সফলতা কলেজীয়া ছাত্ৰ ছাত্ৰীৰ বিনামূলীয়া নামভৰ্তি এইটো খুব ভাল হৈছে গ্ৰাম্যাঞ্চলত বিশেষ সুবিধা পাইছে কিন্তু ইয়াৰ ফলত ৰাজ্য চৰকাৰৰ এই ধনীগৰ ছাত্ৰ ছাত্ৰীয়ে সুবিধা লৈছে আৰু ৰাজ্য চৰকাৰৰ অতিৰিক্ত ব্যয় হৈছে সৰ্বা চৰকাৰ সফলতা নম্বৰ 3 বুলি ক'লে অটল অমৃত যোজনা এইটো সফল হৈছে বুলি ক'ব লাগিব কিয়নো যথেষ্ট হৈছে কিন্তু সকলো শ্ৰেণীৰ লোকে এই সুবিধা নোপোৱাৰ অভিযোগ তলৰ পৰ্যায়ৰ আৰু আঁচনি ৰূপায়নটো ব্যাপক খেলিমেলি হোৱাৰ অভিযোগ আহিছে গতিকে স্বাভাৱিকতে এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত বিতংভাৱে কথা পাতিম আমাৰ ষ্টুডিঅ'ত কেইবাজনো অতিথি উপস্থিত আছে আমাৰ হৈ বিজেপিৰ হৈ জয়ন্ত মল্ল বৰুৱা উপস্থিত আছে কংগ্ৰেছৰ হৈ আমাৰ লগত আছে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদক ভূপেন বৰা ডাঙৰীয়া নিৰপেক্ষভাৱে বিশ্লেষণ কৰিবলৈ বুদ্ধিজীৱী দলৰ সাংবাদিক অদীপ কুমাৰ ফুকন ডাঙৰীয়া আমাৰ লগত আৰু কেইবাজনো অতিথি কিছু সময়ৰ পিছতেই আহি উপস্থিত হ'ব ভূপেন বৰাৰ পৰা মই আৰম্ভ কৰিব বিচাৰিছোঁ দুটা বছৰ এখন চৰকাৰৰ বাবে যথেষ্ট নহয় কিন্তু এই দুটা বছৰ যি কাম কাজ কৰিলে কাম কাজক লৈ আপোনালোকে কি ধৰণে মাপ কাঠি দিব বিচাৰে বিজেপি দলৰ নিৰ্বাচনৰ সময়ত যিবিলাক চকুত লগা বা ৰাইজৰ গুৰুত্ব দিয়া যিবিলাক শ্লোগান আছিল তাৰ ভিতৰত এটা শ্লোগান আছিলে যে কংগ্ৰেছক 60 বছৰ দিলে আমাক 60 মাহ দিয়ক সেইকাৰণে আপুনি যিটো কৈছে যে 2 বছৰ যথেষ্ট নহয় কিন্তু বিজেপিয়ে কৈছিলে যে আমি 60 বছৰত কৰিব নোৱাৰা কাম 60 মাহত কৰি দেখুৱাম আৰু আজি তেখেতসকলৰ কংগ্ৰেছৰ হিচাপত 24 মাহ তেওঁলোকে সম্পূৰ্ণ কৰিছে আৰু 60 মহীয়া চৰকাৰখনৰ 24 মাহ নিশ্চিতভাৱে গুৰুত্বপূৰ্ণ কাৰণ মৰ্ণিং শৌচ দা ডে বুলি এষাৰ কথা আছে যে এই 2 বছৰ চৰকাৰখনৰ যিটো গতি আৰু এই 2 বছৰীয়া চৰকাৰখনৰ যিধৰণৰ চিন্তা চৰ্চা কথা বতৰা ভাৱ ভংগী ইয়াৰ পৰা অসমৰ ৰাইজে এই চৰকাৰখনৰ ভৱিষ্যতটো কি ধৰণৰ হ'ব ইতিমধ্যে অনুধাৱন কৰিব পাৰিছে আজি সোণোৱাল ডাঙৰীয়াৰ প্ৰেছ মিটৰ কোনো পৰিকল্পিতভাৱে নোহোৱাকৈও তেওঁৰ এজন অসমৰ এজন উদীয়মান ছাত্ৰই যিধৰণে তেওঁৰ বক্তব্যখিনি ৰাখিছে তাৰ পৰাই প্ৰমাণ হৈছে যে এই চৰকাৰখনৰ কথা আৰু কামৰ মাজত কোনো সংগতি নাই কাৰণ তেওঁলোকে প্ৰত্যেকটো কথাত বিশেষকৈ অসমৰ মানুহে বহুদিনৰ মূৰত ইমান মানে আন্তৰিকতাৰে আৰু আস্থাৰে গভীৰ বিশ্বাসেৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া জাতীয় নায়কক অসমৰ মাতৃ জাতি ভেটি ৰক্ষাৰ এটা দায়িত্ব দিছিল আৰু আজি
দুবছৰ ন হওঁতে অসমৰ যিসকল মানুহে গোটেইখিনি মানুহে সৰ্বানন্দ সোণোৱাল ছাপোৰ্ট কৰা নাছিল, কিন্তু যিসকল ৰাইজে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক মুখ্যমন্ত্ৰী পাতিবৰ কাৰণে দিনে নিশাই উঠি পৰি লাগিছিল, আজি তেওঁলোক কিন্তু ৰাজপথত থিয় হৈ থাকিবলগীয়া হৈছে। আজি সেইসকল মানুহ যি সদৌ অসম ছাত্ৰ সন্থাৰ বুকুত সৰ্বানন্দ সোণোৱাল জন্ম হৈছিল, আজি সেই সদৌ অসম ছাত্ৰ সন্থা বা ছাত্ৰ ছাত্ৰীসকলে আজি তেওঁ কৈছে যে সকলোৱে মানে মাক দেউতাকে কৈছে পঢ় কিন্তু অসমৰ মানুহে দেখি আছে, সোণোৱাল ডাঙৰীয়া হয়তো দেখা নাই যে এতিয়া ছাত্ৰ ছাত্ৰীসকল ৰাজপথত আছে, গৱৰ্ণৰ হাউছৰ সন্মুখত আছে, আন্দোলনকাৰীলৈ পৰ্যবেক্ষিত হৈছে। গতিকে এটা সময়ত যিটো শ্লোগান আছিল আহৈ আ ওলাই আ খেদৈ খেদ বিদেশী খেদ, তাৰ পুনৰ এটা তেনেকুৱা ধৰণৰ এটা পৰিস্থিতি আজি সোণোৱাল ডাঙৰীয়াই ইয়াত সৃষ্টি কৰিছে। আৰু ইয়াৰ পৰা এই কথা অসমৰ মানুহে বিশ্বাস হৈছে যে এই চৰকাৰে অসমৰ ৰাইজক প্ৰতাৰণা কৰিছে, এই চৰকাৰে অসমৰ ৰাইজক প্ৰবঞ্চনা কৰিলে, এই চৰকাৰে অসমৰ ৰাইজক প্ৰলোভন দি পেলাই দুটা বছৰ যথেষ্ট নাই। মই সেই কথাটো মূল কথাবিলাক কি আছিল, মূল কথাবিলাক আছিলে যে বিজেপি আহিলে বিদেশী যাব, আৰু শৰাইঘাটৰ যুদ্ধৰ অৰ্থ কি আছিলে, শৰাইঘাটৰ যুদ্ধ আছিলে বিদেশীক অসমক আক্ৰমণৰ পৰা বচাবৰ কাৰণে, বিদেশী আক্ৰমণৰ পৰা অসমক বচোৱাৰ কাৰণে শৰাইঘাটৰ যুদ্ধ হৈছিল। আৰু অসম চুক্তিৰ আধাৰত সদৌ অসম ছাত্ৰ সন্থাই চহী কৰা সেই পটভূমিত সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতিজন অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ পিছত আজি অসম চুক্তিখনক গীতা বাইবেল নহয় বুলি যিধৰণে উপলুঙা কৰা হৈছে, অসমৰ সাংবাদিক এই সংবাদ মাধ্যমৰ এই যিসকল মানে সম্পাদকসকলক মাতি নি প্ৰিণ্ট মিডিয়াৰে হওক ইলেক্ট্ৰনিক মিডিয়া মাতি নি পেলাই মুখ্যমন্ত্ৰীয়ে ক'লে অসমৰ মানুহে বেয়া পোৱা কাম মই নকৰোঁ। জয়ন্ত মল্ল ডাঙৰীয়া আছে, তেখেতৰ উদ্যোগতে নলবাৰীত যেতিয়া বিজেপিৰ কাৰ্যনিৰ্বাহক হৈছিল একেটা বাক্য সোণোৱাল ডাঙৰীয়া একেখন মিটিঙত কৈছে, যিখন মিটিঙত হিমন্ত বিশ্ব শৰ্মাই কৈছে, ৰাজেন গোহাঁই ডাঙৰীয়াই কৈছে যে জাতীয়তাবাদী সংগঠনবিলাকক অসমৰ জাতি ৰক্ষাৰ ঠিকা দিয়া পক্ষপাতি আমি নহয়। গতিকে কাৰ নিৰ্দেশত কাৰ নেতৃত্বত কি ধৰণে চৰকাৰ চলিছে অসমৰ মানুহে এতিয়া বুজি পাবলৈ বাকী নাই। অসমৰ মানুহে ছবিছে আৰু অসমৰ মানুহে আশা কৰিছে যে যিমান পাৰে সোনকালে অসম বিধানসভাৰ নিৰ্বাচন কেতিয়া আহে কেতিয়া আহে এতিয়া মানুহ লাগিছে। খুব ভাল কথা জয়ন্ত মল্লৰা, যে দুটা বছৰ যথেষ্ট নহয় বুলি মই কৈছোঁ, কিন্তু ভূপেন বৰাই কৈছিল, আপোনালোকে কৈছিল যে কংগ্ৰেছে 60 বছৰ কৰিব নোৱাৰা কাম আমি 60 মাহত কৰিম, সেই সূত্ৰে 24 মাহ ইতিমধ্যে পাৰ হৈ গৈছে। কংগ্ৰেছে এই কথাটো কোৱাটো স্বাভাৱিক, কাৰণ 60 বছৰত তেখেতসকলে এটা মানে সাধাৰণ প্ৰশাসনিক বিষয়া নকওঁ মানে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ মানুহকো দুৰ্নীতিৰ গোচৰত জেলত সোমাবলৈ ভয় খাইছিলে। গতিকে আমাৰ চৰকাৰখনে যেতিয়া APSCৰ চেয়াৰমেনৰ পৰা আদি কৰি দজনে দজনে প্ৰশাসনিক বিষয়াক দুৰ্নীতিৰ গোচৰত সোমাই দিবলৈ সাহস কৰিছে, গতিকে সেইটো তেতিয়ালৈ যদি তেওঁ দেখা নাই যে 60 মাহত কৰিব নোৱাৰা কাম 2 বছৰত নে 1 বছৰত কৰিলে, তেতিয়াহ'লে মোৰ ক'বলগীয়া অকল দুৰ্নীতিৰ বিৰুদ্ধে মই কৈছে দুৰ্নীতিটো হ'ল অসমৰ আজি সমাজ জীৱনত বা অসমৰ প্ৰশাসনত দুৰ্নীতি এনেকুৱা এটা পৰ্যায় পাইছিলে, বিশেষকৈ বিগত 15 বছৰৰ কংগ্ৰেছৰ কাৰ্যকালত দুৰ্নীতি চৰম সীমাত উপনীত হৈছিল। আজি আপুনি দেখিছে যে এজন ছাত্ৰই সৰ্বানন্দ সোণোৱালৰ বিপক্ষে কওক বা যিয়ে নকওক কথা কোৱাৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো ক'ৰ পৰা আহিল, এটা সময় আছিল যে সেই ছাত্ৰ ছাত্ৰীসকলে পাহৰি গৈছিল যে এনেকৈ পৰীক্ষা দি চাকৰি পাব পাৰি, তেওঁলোকে ভাবিছিল যে কোনো ৰাজনৈতিক নেতা কোনোবা টকা পইচা খৰচ কৰিব লাগিব, ক'ৰবাত গৈ খোজ দিব লাগিব, তেতিয়াহে চাকৰি হ'ব। সেই পৰিৱেশৰ পৰা এতিয়া অসমৰ যুৱক যুৱতীয়ে চিন্তা কৰাৰ পৰিৱেশ আহিল যে পঢ়া শুনা কৰিও চাকৰি পাব পাৰি। এই যে পৰিৱেশ, এই পৰিৱেশটোত তেওঁলোকে এই কথাটো চাওক, আজি এই কথাটো স্পষ্ট যে হোৱাটছআপত হওক ক'ৰবাত হওক পেপাৰখন ভাইৰেল হোৱা বুলি ওলাইছে, এই কথাবিলাক কিমান প্ৰাসংগিক কিমান তথ্যগত সত্য এই কথাবিলাক নিশ্চয়কৈ অনুসন্ধানৰ প্ৰয়োজন আছে, কিন্তু এটা কথা স্পষ্ট যে চৰকাৰখনে দুৰ্নীতিমুক্তভাৱে এই পৰীক্ষা অনুষ্ঠিত কৰিছে যাতে দুৰ্নীতিয়ে প্ৰশ্ৰয় ল'ব নোৱাৰে, মেধাৰ ভিত্তিত ছাত্ৰ ছাত্ৰীসকলে চাকৰি পাব, এই পৰিৱেশ যিটো, এই পৰিৱেশ সৃষ্টি কিন্তু বিজেপি দলৰ চৰকাৰে কৰিছে। এই যে পৰিৱেশ, আজি মানসিকতাৰ পৰিৱৰ্তন হ'ব লাগিব আৰু এই মানসিকতাৰ পৰিৱৰ্তন একেদিনাই হ'ব নোৱাৰে। এই পৰিৱেশ পৰিৱৰ্তন কৰাৰ যি শুভাৰম্ভণি, সেই শুভাৰম্ভণি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বৰ চৰকাৰখনে আৰম্ভ কৰিছে আৰু ই অত্যন্ত ক্ষিপ্ৰ গতি লৈছে। এই গতি যদি আমি সুন্দৰভাৱে আজি এই গতি লোৱাৰ লগে লগে যিসকলে দুৰ্নীতিৰ লগত আপোচ কৰি ইমান দিন চলি আহিছিল, সমাজখনত বিভিন্ন ধৰণৰ বিশৃংখল পৰিস্থিতিত মিলাবলৈ চেষ্টা কৰিছে যাতে এই কথাবিলাক তল পৰি যায়, এই কথাবিলাক তল পেলাবৰ কাৰণে বিভিন্ন পন্থা অৱলম্বন কৰিছে, সি কোনো মই ৰাজনৈতিক দলৰ কথা কোৱা নাই, ৰাজনৈতিক দলেই হওক বা অসমৰ স্বাৰ্থৰ বিপক্ষে মাত মতা বহু সংগঠনে এতিয়া এনেকুৱা ধৰণৰ কিছুমান সমস্যাৰ সৃষ্টি কৰি এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰিব হৈছে যে বিজেপি দলৰ বা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰখনক কেনেকৈ
বিপদত পেলাব পৰা এটা পৰিৱেশ সৃষ্টি কৰে তেওঁলোকৰ তাৰ মাজত অন্তৰ্নিহিত কিছুমান কথা আছে সেই কথাবিলাক আমি সময়ত এটা কথা স্পষ্ট যে আমি আমাৰ চৰকাৰখনে দুবছৰত যিখিনি সফলতা দেখুৱাইছো সেয়া আমি যেনেকৈ কৈছিলো যে আমাক ষাঠি মাহ দিয়ক ষাঠি বছৰৰ ঠাইত ষাঠি মাহ আমি চৌব্বিছ মাহত বহুখিনি দেখুৱাই দিছো আৰু ষাঠি মাহত আমি তাৰ সঠিক প্ৰত্যুত্তৰ আমি দিম ঠিক আছে আজি মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ এখন সংবাদমেল আছিল যথেষ্ট দীঘলীয়া সংবাদমেল বহুত কথা কৈছে কিন্তু আসলে একো কোৱা নাই যেন লাগিলে কথা বহু কলে কিন্তু কাৰ্যটো যেন একো নকলে যথেষ্ট কিন্তু বাৰাবাৰে তেওঁ এটা বিষয়ত গুৰুত্ব দিছিল সেইটো দুৰ্নীতি প্ৰতিৰোধ কৰাপশ্যনৰ ওপৰত আজি সর্বানন্দ সোণোৱালে কি কৈছিল এবাৰ নহয় দুবাৰ বহুবাৰ তেওঁ কৈছিল তাৰে দুবাৰ কি মানে কৰাপশ্যনৰ বিষয়টো আনিছিল আমি দৰ্শকক দেখুৱাই ল'ব বিচাৰিছোঁ দিনৰে পৰা দুৰ্নীতিৰ বিৰুদ্ধে নিৰন্তৰ অভিযান আৰম্ভ কৰিলোঁ আৰু এই দুৰ্নীতিৰ বিৰুদ্ধে নিৰন্তৰ অভিযান চলোৱাৰ বাবে আজি আমি এই ক্ষেত্ৰত উল্লেখযোগ্যভাৱে আপোনালোকৰ সন্মুখত চৰকাৰে আয়ত্ত কৰা সফলতাৰ সন্দৰ্ভত আমি আপোনালোকক আজি তথ্য সহকাৰে আপোনালোকৰ হাতত আজি আমি প্ৰতিবেদন দিবলৈ সক্ষম হৈছোঁ তেখেতসকলে দুৰ্নীতিৰ বিৰুদ্ধে অহা অভিযোগ যেতিয়াই তেখেতসকলৰ সন্মুখত আপোনালোকে কেতিয়াবা বিভিন্ন সময়ত যেতিয়া প্ৰশ্ন কৰে তেতিয়াহ'লে এই পাতল কথাৰে কথাবিলাক উৰুৱাই দিয়ে তেনেধৰণে নহয় দুৰ্নীতি এনেধৰণৰ এটা ব্যাধি এনেধৰণৰ এটা ৰোগ এই ৰোগ থকালৈকে এখন সমাজ কেতিয়াও মৰ্যাদা সহকাৰে আগুৱাই যাব নোৱাৰে অদীপ ফুকন ডাঙৰীয়া আজি সর্বানন্দ সোণোৱালৰ দীঘলীয়া প্ৰেছ কনফাৰেন্সখন প্ৰথমৰ পৰা যিসকলে চাইছে আমি খুব ভালকৈ চাইছিলোঁ তেওঁ মূলতঃ দুৰ্নীতিৰ বিষয়টো কৈছে আৰু অটল অমৃত যোজনাৰ সফলতাৰ কথা কৈছে তেওঁ লগতে বিনামূলীয়া পাঠ্যক্ৰমৰ কথাটো কৈছে ভাল কামবোৰৰ ভিতৰত আৰু লগতে কি কি ৰেভিনিউ অৰ্জন কৰিলে ইনভেষ্টমেণ্ট আহিছে সেইবোৰ কথা কৈছে সেইবোৰ কথা আমি আপোনালোকক পৰৱৰ্তী সময়ত দেখুৱাম কিন্তু বাৰে দুৰ্নীতিৰ বিষয়টো গুৰুত্ব দিয়ে চৰকাৰখন আজি দেখা গৈছে জয়ন্ত মল্লুৱাই প্ৰথম আক্ৰমণ কৰিলে দুৰ্নীতিৰ বিষয়টো লৈ কংগ্ৰেছক আক্ৰমণ কৰিলে দুৰ্নীতি প্ৰতিৰোধ কৰিছে গড়কাপ্তানি বাটপথ একো নিৰ্মাণ হোৱা নাই নতুনকৈ সেই বিষয়ে কোনো মাত মতা নাই কিমানখন দলং কৰিলোঁ সেই বিষয়ে কোনো মাত মতা নাই কেৱল দুৰ্নীতিটোৱেই প্ৰধান অস্ত্ৰ হৈছে হয় দুৰ্নীতি প্ৰতিৰোধ কৰাত কিছু সফল হৈছে মই না বুলি নকওঁ কিন্তু সেইটোৱে ইছ্যু লৈ দুবছৰ কাম কৰিছে বুলি ক'লে যথেষ্ট নেকি ফুকন ডাঙৰীয়া দুবছৰ হ'ল এটা কথা আমি ক'ব লাগিব যে বহুদিনৰ মূৰত এগৰাকী মুখ্যমন্ত্ৰী দুৰ্নীতিমুক্ত মুখ্যমন্ত্ৰী হিচাপে সৰ্বানন্দ সোণোৱালে নিজকে এই মুহূৰ্তলৈকে প্ৰতিষ্ঠা কৰাত সফল হৈছে সেইটো এটা অতি ইতিবাচক দিশ কিন্তু দুৰ্নীতিৰ কথাত হয় দুৰ্নীতি এটা সামাজিক এটা ব্যাধি ই এক উলম্বভাৱে সমাজখনত ক্ৰিয়া কৰিছে হয় কিন্তু দুৰ্নীতিয়েই সমাজখন গতি কৰাৰ ক্ষেত্ৰত এখন চৰকাৰৰ মূল দায়িত্ব নহয় আজি দুটা বছৰ সম্পূৰ্ণ হোৱাৰ পাছত চৰকাৰখনে তেওঁলোকৰ যিখন ভিছন ডকুমেণ্টত 473টা প্ৰস্তাৱ দাঙি ধৰিছিল প্ৰকল্প এটা প্ৰতিশ্ৰুতি দিছিল এই 473টা প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰত কোনটো স্তৰত দুটা বছৰত সম্পূৰ্ণ হ'ল আৰু তিনিটা বছৰত কোনকেইটা হ'ব এই কথাখিনি এটা বিশ্লেষণৰ নিশ্চয় প্ৰয়োজন আছিল এই দুৰ্নীতিৰ ক্ষেত্ৰত হয় যে পূৰ্বৰ চৰকাৰৰ দিনত কৰা বহু দুৰ্নীতি বহু সামাজিক ক্ষেত্ৰত প্ৰতিবাদ হৈছিল এই দুৰ্নীতিসমূহ বহুজনক বৰ্খাস্ত কৰিছে জেলত ভৰাইছে অতি ভাল কথা কিন্তু প্ৰতিটো বিভাগ দুৰ্নীতিমুক্ত কৰিবৰ কাৰণে চৰকাৰৰ ব্যৱস্থাটো কি এতিয়া দেখা গ'ল যে দুৰ্নীতি আৰু অনীতি এই দুটা কিন্তু একে বস্তু চৰকাৰে যেনেকৈ দুৰ্নীতিৰ বিপৰীতে বিদ্ৰোহ কৰিছে মাত মাতিছে এই অনীতিবিলাক যিবিলাক হৈছে সেইবিলাক ক্ষেত্ৰত চৰকাৰ মৌনতা পৰিলক্ষিত হৈছে বহু ক্ষেত্ৰত দেখা যায় যে চাওক এতিয়া আমি যিটো সময় চাব লাগিছিল যে অনীতি হ'ল এনেকুৱা যে ৰাজ্য চৰকাৰখন আজি বিদ্যুৎ নাই অৰ্থাৎ যোৱা দুটা বছৰ যোৱা চৰকাৰৰ গগৈ চৰকাৰৰ দিনত 15টা বছৰ অসমৰ বিদ্যুৎ উৎপাদনৰ কাৰণে এটাও প্ৰকল্প নহ'ল আৰু আমি খুব আশা কৰিছিলোঁ পৰিৱৰ্তনৰ স্বাৰ্থ চৰকাৰখনে প্ৰথম আহিয়েই বিদ্যুৎ উৎপাদনৰ কাৰণে প্ৰকল্প তেওঁলোকে আৰম্ভ কৰিব কাৰণ এটা প্ৰকল্প 3 বছৰ বা 5 বছৰ কমেও লাগে গতিকে এই মুহূৰ্তলৈ দেখা গ'ল এটা বিদ্যুৎ এইটো এটা অনীতি ঠিক একেদৰে আমি যদি চাওঁ যে হয় যিটো ৰাষ্ট্ৰীয় দলবিলাকে সদায় দিল্লীৰ ওপৰত নিৰ্ভৰশীল স্বাভাৱিক তেওঁলোক হাইকমাণ্ডৰ ওপৰত নিৰ্ভৰশীল কিন্তু এইটোৱে এইখন চৰকাৰৰ যিটো পৰিৱেশ দেখুৱাইছে সেই কথাটো দিল্লীৰ ওপৰত এনেধৰণে তেওঁলোকে নিৰ্ভৰশীল হৈছে বিভিন্ন ক্ষেত্ৰত কিন্তু দিল্লীৰ পৰা আদায় কৰাৰ ক্ষেত্ৰত তেওঁলোকে এই শক্তিশালী ভূমিকা কিন্তু ল'ব পৰা নাই সেইটো এটা অনীতি বুলি ক'ব বিচাৰোঁ সেইকাৰণে আমি যোৱা বিত্তীয় বৰ্ষত যদি চাই 2016-17 কেন্দ্ৰীয় চৰকাৰ বিচাৰিলে 25,760 কোটি টকা সেইটো অলপ কাৰ্টেল কৰিলে 24,000 কোটিলৈ আহিলে কিন্তু ৰাজ্য চৰকাৰখনে পালে 12,540 কোটি টকা কিয় এই এই যে প্ৰায় 50% কমি আহিল সেইটো অনীতি নে সেইটো এটা এক প্ৰকাৰৰ দুৰ্নীতি যে আমি যদি 25,000 কোটি টকা পাম বুলি চৰকাৰখনে যদি আশা কৰি আগবাঢ়িছিল কিয় তেওঁলোকে 50% কমকৈ আনিলে
সৰুৱে কইলে ধৰি বান্ধি কিলা কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যেতিয়া কেন্দ্ৰীয় মন্ত্ৰী আছিলে সাংসদ আছিলে তেতিয়া তেখেতসকলে পাৰ্লিয়ামেণ্ট বিজেপিৰ পাৰ্লিয়ামেণ্টেৰী বৰ্ডৰ পৰা উলিওৱা পুস্তিকাত কৈছিলে যে লুজ বাৰ্জাৰ কেলেংকাৰী এনকোৱাৰী হ'ব তেখেতসকলৰ সেই সময়ৰ অসমৰ পৰ্যবেক্ষক বিজেপিৰ জ্যেষ্ঠ নেতা এছ এছ আলোৱালী ডাঙৰীয়াই কৈছিলে যে এই এই মানুহজনৰ বিৰুদ্ধে আমি সমস্ত দুৰ্নীতি কেলেংকাৰী আমি তদন্ত কৰিম বিজেপিয়ে অসমত আন্দোলন কৰিছিলে চাওদাৰ দুৰ্নীতিৰ কেলেংকাৰী দুৰ্নীতি মানে এনকোৱাৰী বিচাৰি পেলাই আমাৰ তেজপুৰৰ সাংসদ আৰ পি শৰ্মা ডাঙৰীয়াই ক'লে যে মোৰ ল'ৰাৰ পৰা ৰঞ্জিত দত্ত ডাঙৰীয়াই পইচা খাইছে আপুনি এই গোটেই পটভূমিটোত কাক কাক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই দেখিছে অসমৰ ৰাইজেও দেখিছে আমিও দেখিছোঁ কিন্তু যিবিলাক আজি তুলিৰাম ৰঙাঙৰ বিৰুদ্ধে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰেছ মিট কৰি কৈছিলে যে কাৰ্বি আংলঙত 1000 কোটি টকা কেলেংকাৰী হৈছে হিমন্ত শৰ্মা বিশ্ব শৰ্মা ডাঙৰীয়াই দুৰ্নীতি কৰিছে বুলি 15 বছৰীয়া কংগ্ৰেছ শাসনত কোনো এজন কংগ্ৰেছ মানুহে কোৱা নাই বাৰে বাৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰেছ মিট কৰি কৈছিলে যে লুইচ বাৰ্জা আৰু সাৰদা কেলেংকাৰী এনকোৱাৰী লাগে তেওঁলোক যদি দুৰ্নীতিৰ বিৰুদ্ধে ইমানেই শক্তিশালী আপোচবিহীন সংগ্ৰাম কৰিছে তেতিয়াহ'লে তেওঁলোকে এই দুৰ্নীতিবিলাক যি এছ এছ আলোৱালী ডাঙৰীয়াই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমৰ মানুহক যি প্ৰতিশ্ৰুতি দিছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই পাৰ্লিয়ামেণ্টেৰী বৰ্ডৰ মিটিঙত যি কথাটো কৈছিলে পুস্তিকাত লিখি পেলাই উলিয়াইছিলে সেইবিলাকৰ দুৰ্নীতি সম্পৰ্কত তুলিৰাম ৰঙাঙৰ বিৰুদ্ধে তেওঁ যে প্ৰেছ মিট কৰিছিলে আজি হয়তো ডি ৱাই 365ৰ পুৰণা ভিজুৱেল বিচাৰিলে সেইটো ওলাব যে সেই তুলিৰাম ৰঙাক যেতিয়া বিজেপিৰ চিফ একেক অট'নমাছ কাউঞ্চিলৰ চিফ হ'ল তাৰমানে তেওঁ দুৰ্নীতিমুক্ত হৈ গ'ল গতিকে দুৰ্নীতিৰ বিৰুদ্ধে তেওঁৰ যিটো দুমুখীয়া নীতি সেই নীতি অসমৰ ৰাইজে দেখিছে আৰু তেওঁ দুৰ্নীতিৰ বিৰুদ্ধে প্ৰকৃত যিটো এই নীতি সেই নীতিটোৱে হৈছে যে ডাঙৰে কৰিলে লীলা সৰুৱে কৰিলে ধৰি বান্ধি কিলা ঠিক মই জয়ন্ত মানে আপোনাৰ ওচৰত যাম কিন্তু দেখা গৈছে ত্ৰিপুৰাত বিপ্লৱ কুমাৰ দেৱে মুখ্যমন্ত্ৰী দায়িত্ব লোৱাৰ পিছতে সাৰদা কেলেংকাৰী তদন্ত দিছে আৰু ইতিমধ্যে পুৰণা বামপন্থী কেইবাজনো মন্ত্ৰী বিধায়কক সোধপোছ কৰিবলৈ তদন্ত আৰম্ভ হৈছে অসমত কিয় তদন্ত বন্ধ হৈ গ'ল ভূপেন বৰা ডাঙৰীয়া প্ৰশাসনিক ব্যৱস্থাটোৰ লগত জড়িত আছিল তেওঁ পাৰ্লিয়ামেণ্টেৰী ছেক্ৰেটাৰী আছিল গতিকে প্ৰশাসনিক ব্যৱস্থাটোৰ লগত জড়িত আছিল এতিয়া খুব ভালকৈ জানে প্ৰশাসনিক ব্যৱস্থাটো কোনোবা এটা মানুহে টিভিত কৈ দিলে কোনোবা এজন মানুহে কৈ দিলে যে অমুকে অমুকৰ দুৰ্নীতি কৰিলে তাৰ তথ্য প্ৰমাণ কিছুমান বস্তুৰ কথা আজি যিবিলাক ৰাজনৈতিক কথাক তেওঁ এনেকুৱা এটা অৱস্থালৈ আনিব খুজিছে যে সেইটো কিয় হোৱা নাই আৰে আপোনাৰ ওচৰত তথ্য আছে যি যি সম্পূৰ্ণ আপোনালোক ইমান স্বচ্ছভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কথাটো কৈছে যে কোনোবা এজন সাংবাদিকেও যদি মোক কেতিয়াবা দুৰ্নীতিৰ বিৰুদ্ধে কিবা তথ্য দিছে তাৰ ওপৰত লগালগ এনকোৱাৰী কৰা হৈছে যে আপোনাৰ ওচৰত তথ্য আছে যোগাৰ কৰি নিদিয়ে কিয় যিকেইজন মানুহৰ কথা কৈছে সেইকেইজন মানুহৰ ওপৰত যদি আপোনালোকৰ ওচৰত দুৰ্নীতিৰ তথ্য সহকাৰে প্ৰমাণ আছে সেই প্ৰমাণ আমাৰ ওচৰত ৰাজহুৱাভাৱে দেখুৱাওকচোন মুখ্যমন্ত্ৰীৰ ওচৰত দিয়ক তাৰ ওপৰত বিচাৰ এটা ৰাজনৈতিক কথা কোনোবাই কেতিয়াবা ৰাজনৈতিক এটা বক্তব্য দিলে ৰাজনৈতিক কথা এখনত কথা ক'লে সেই কথাটোকে আলম লৈ দুৰ্নীতিৰ বিৰুদ্ধে অমুকৰ ওপৰত কিয় শাস্তি দিয়া নাই কিয় দিয়া হোৱা নাই এই ধৰণৰ কথাবিলাক প্ৰশাসনিক ব্যৱস্থাত নচলে কাৰণ এইটো এটা আইন কানুন আইনগত আজি তেওঁ যিটো কৈছে সৰু মানুহক এ পি এছ চিৰ চেয়াৰমেনজন সৰু মানুহ নেকি আজি আই এছ এ চি এছ অফিচাৰবিলাক সৰু মানুহ নেকি তেওঁলোকে কাক সৰু মানুহ বুলি কৈছে ইমান ডাঙৰ ডাঙৰ বিষয়া কোনোবা এখন সভাত ৰাজনৈতিক বক্তব্য দিয়া হয় বিৰোধীক কটাক্ষ কৰি সেই সময়ৰ সেই ৰাজনৈতিক বক্তব্যটো এইটো মিনিং নকৰে যে সেইটো একেবাৰে সেইটোৱে মানে সেইটোৰ ওপৰত লগালগ মানে কোনো আইন কানুন নোহোৱাকৈ ব্যৱস্থা ল'ব কওক সাৰদা কেলেংকাৰী ক'ত কোন জড়িত আছিল তেওঁৰ ওচৰত কি তথ্য আছে লুই বাৰ্জাৰ কেনেকৈ কি জড়িত আছিল তেওঁৰ ওচৰত কি তথ্য আছে তথ্য সহকাৰে দিয়ক যদি আমাৰ চৰকাৰে তাৰ ব্যৱস্থা নলয় তেতিয়া কম তথ্য নথকাকৈ ৰাজনৈতিক দিয়া বক্তব্য এটা আলম কৰি যদি তেওঁ কয় যে এইটোৰ ওপৰত কিয় ব্যৱস্থা লোৱা নাই এইটোৰ ওপৰত কিয় কাম কৰা হোৱা নাই তেতিয়া তাৰতো আৰু উত্তৰ দিব নোৱাৰি কথাটো স্পষ্ট আৰু সেইকাৰণে মই ভূপেন নৰা ডাঙৰীয়া বুলি নহয় গোটেই কংগ্ৰেছ চৰকাৰ কংগ্ৰেছ দলৰ সকলোকে অনুৰোধ কৰিম যে তেওঁলোকৰ ওচৰত থকা তথ্য প্ৰমাণো কাৰণ ভাৰতবৰ্ষখন মাধ্যমত চলে নহয় আইনগতভাৱে হয় ভূপেন বৰা নে জয়ন্ত মল্ল ডাঙৰীয়াই আও প্ৰক্ৰিয়াকে তেখেতে স্বীকাৰ কৰিব বিচাৰিছে যে তাৰমানে কংগ্ৰেছৰ দিনত কোনো দুৰ্নীতি হোৱা নাছিল কাৰণ কংগ্ৰেছৰ দিনত দুৰ্নীতি হোৱা নাই বুলি আমি কৈছিলোঁ সাৰদা কেলেংকাৰী দুৰ্নীতি হৈছে বুলি
লুইচ বাজার দুর্নীতি হয়েছিল বলে লিখিতভাবে কোনে প্রকাশ প্রচার করেছিল বিজেপি সংবাদ মাধ্যম পাতি পেলায় কোনে কে আর তখেতে কে যে রাজনৈতিকভাবে কথা এটা কলে বিচার হব নয় তার মানে অনিল রাজা যদি কয় যে রকিব উলোচনের দুর্নীতি আছে পিছদিনা এনকোয়ারি আরম্ভ হব পারে কিন্তু বিজেপি সাংসদ আর পি শর্মায় যদি কয় যে রঞ্জিত দত্ত মূল লোয়াটোর পর পয়সা খাইছে এস এস আলুয়ে যদি কয় রাইজক যে আমুকর বিরুদ্ধে এনকোয়ারি হব তেতিয়া কিন্তু বিচার হব নয় ঠিক গুড পয়েন্ট হয় ভাল হয় অধিক ফুকন হয় ভাল কথা কৈছে ভূপেন ভাল যুক্তি দিছে নাই এই গোটেই কথাখিনি ইতিমধ্যে অসমৰ মানে জানে নতুনকৈ ক'বলগীয়া নাই কিয় কাৰ বিপৰীতে চৰকাৰে ব্যৱস্থা লোৱা নাই কি কি কাৰণে লোৱা নাই সকলো বিষয়ে জানে কিন্তু এই ক্ষেত্ৰত মই ভাবোঁ যে দুৰ্নীতিৰ ক্ষেত্ৰত হয় চৰকাৰে কিন্তু অকল দুৰ্নীতি বিপক্ষে কাবা কাবাক গ্ৰেপ্তাৰ কৰিছে সেইটোৱে অসমৰ জনগণে বিচৰা নাছিল এইকাৰণে আজি যিখিনি সমগ্ৰ অসমত যিটো প্ৰতিবাদ হৈ আছে এই প্ৰতিবাদৰ ক্ষেত্ৰত দুটা বছৰ হৈ যোৱাৰ পিছত এই যে প্ৰতিবাদ আৰম্ভ হৈছে সমগ্ৰ অসমত বিদ্ৰোহ আৰম্ভ হৈছে এই বিদ্ৰোহ কিয় হৈছে এই গোটেই কথাখিনি যদি চাওঁ যে যিখন চৰকাৰে প্ৰথমতে আহি পেলাই কৈছিল যে আমি বিদেশীৰ বিৰুদ্ধে স্বদেশীৰ যুদ্ধ কৰিম কিন্তু আজি এতিয়া দেখা গ'ল স্বদেশীৰ বিৰুদ্ধে বিদেশীৰ যুদ্ধ আৰু সেই ক্ষেত্ৰত অনুপ্ৰাণিত কৰিছে চৰকাৰখনে গতিকে এই কথাবিলাকৰ ক্ষেত্ৰত চৰকাৰ মনো হৈ থাকে যদি থাকে তেতিয়া আমি ভাবিম যে চৰকাৰখন প্ৰকৃততে অসমৰ জনগণৰ পক্ষত নাই প্ৰতিটো ক্ষেত্ৰত আজি ছয় জনগোষ্ঠীৰ জনজাতিকৰণক এইবিলাক প্ৰশ্ন উত্তৰ দিব লাগিব আজি পাঁচ বছৰৰ ভিতৰত আকৌ নিৰ্বাচন মোৰ তত্ত্ব নালাগে এই মুহূৰ্তত উত্তৰ লাগিব যে ছয় জনগোষ্ঠীৰ ক্ষেত্ৰত তোমালোক কিমান দূৰ আগবাঢ়িলা বৰ্ডাৰ চিল কৰিম বুলি অহাৰ ক্ষেত্ৰত দুটা বছৰ হোৱাৰ পিছত বৰ্ডাৰ চিল কৰাৰ ক্ষেত্ৰত কিমানখিনি বৰ্ডাৰ চিল কৰিলা এন আৰ চি সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত বাৰে বাৰে এটৰ্নি জেনেৰেলে কেন্দ্ৰীয় চৰকাৰ হৈ দিল্লী চুপ্ৰিম কোৰ্টত বাৰে বাৰে বিভিন্ন ধৰণৰ নিগেটিভ বক্তব্য কিয় দিয়ে এই কথাবিলাক কিন্তু মানুহে প্ৰশ্ন কৰিব ঠিক একেইদৰে অসমৰ এই যে 16 লাখ নিবনুৱা এই 16 লাখ নিবনুৱা সংস্থাপনৰ ক্ষেত্ৰত কি ব্যৱস্থা কৰা হ'ল এই প্ৰশ্নবিলাক জনগণৰ আছে যি আজি আমাৰ ডেকা যুৱকসকলে এই বক্তব্য দিছে ঠিক একেদৰে যদি চাই আজি নুমলীগড় শোধনাগাৰৰ পিছত অসমৰ এটাও ডাঙৰ ইণ্ডাষ্ট্ৰী নহ'ল আজি এই আজি অসমত কোনো ইণ্ডাষ্ট্ৰী কিয় হোৱা নাই আজি প্ৰশ্ন কৰিব যে এই চৰকাৰখন পৰিৱৰ্তন এইকাৰণে পৰিৱৰ্তন আনিছিল নেকি যে জাগিৰোদৰ পেপাৰ মিলৰ পৰা আদি কৰি পেপাৰ মিল দুয়োটা ব্যক্তিগতকৰণ কৰা হ'ব গোপীনাথ বৰদলৈ আমাৰ হেৰিটো বিমানকোট আজি ব্যক্তিগতকৰণ কৰা হ'ব 13-36টাকৈ বিদ্যুৎ উপকেন্দ্ৰ ব্যক্তিগতকৰণ কৰা হ'ব সেইকাৰণে আমি চৰকাৰ আনিছিলোঁ চৰকাৰ আনিছিল যে মাটিৰ সমস্যা সমাধান কৰিব লাগে অঁ চৰকাৰে খুব ভাল কাম কৰিছিলে প্ৰথমতে এখন কমিটি কৰি দিলে অসমৰ ভূমি সমস্যা খুব আপ্লুত হৈছিল মানুহ ভূমি সমস্যা সমাধান হ'ব কিন্তু দেখা গ'ল যে এই ভূমি সমস্যা সমাধানৰ কাৰণে তেওঁলোকে যিকেইজন বিশিষ্ট ব্যক্তি আছিলে সকলো সম্পূৰ্ণ কৰিলে কিন্তু মুখ্যমন্ত্ৰীৰ পৰা সময় পাবৰ কাৰণে এইখন ছাবমিট কৰিবৰ কাৰণে 3 মাহ ৰ'বলগীয়া হ'ল তাৰপিছত মুখ্যমন্ত্ৰীৰ পৰা কোনো সময় নাপায় তেওঁ এখন ডাকত পোষ্ট কৰিবলগীয়া হ'ল কিয় হ'বলগীয়া তাৰমানে এই গোটেই বিষয়টো বিচৰা নাই গতিকে এই কথাবিলাকৰ কাৰণে মানুহে আজি খুব তিতা কেহা পাইছে যে চৰকাৰখনৰ পৰা আমি যিটো বিচাৰিছোঁ তাৰ সম্পূৰ্ণ বিপৰীত দিশেৰে চৰকাৰ গতি কৰিছে গতিকে সৰ্বানন্দ সোণোৱাল অনুৰোধ কৰিম দুটা বছৰ হৈছে তেওঁৰ কাষে পাশে থকা কথা মানুহবিলাক তেওঁৰ বিষয়াবিলাক তেওঁ এটা ভালকৈ অধ্যয়ন কৰক যে তেওঁক হলঠেকত পেলাবৰ কাৰণে এই গোটেই ৰাজনৈতিক চক্ৰখন প্ৰশাসনিক চক্ৰখনে এটা বেহু ৰচনা কৰিছে নেকি সোণোৱালে কথা লক্ষ্য কৰা ভাল মই যাম কিন্তু মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব বাণিজ্যিক বিৰতিৰ পিছত মই শিৱসাগৰলৈ যাম শিৱসাগৰত আমাৰ সাংবাদিক ভাস্কৰ আছে ভাস্কৰৰ লগত একাংশ ৰাইজ আছে যে হয় যে সমগ্ৰ বিষয়টো মানে পৰ্যালোচনা কৰাৰ পিছত আৰু বিতংভাৱে গোটেই বিষয়টো পাতিম গতিকে এইখিনি অলপ এটা বাণিজ্যিক বিৰতি শ্ৰী সৰ্বানন্দ সোণোৱালে ঈশ্বৰৰ নামত শপত খাই কওঁ যে আমি সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনৰ দুটা বছৰ আজি সম্পূৰ্ণৰ দিনটোত আজি কথা পাতিব ওলাইছোঁ চৰকাৰখনৰ দুবছৰীয়া কাম কাজৰ ওপৰত শ্ৰী সৰ্বানন্দ সোণোৱালে ঈশ্বৰৰ নামত শপত খাই কওঁ যে চাওঁতে চৰকাৰখনৰ দুটা বছৰ সম্পূৰ্ণ হ'ল দুটা বছৰত কি কি কৰিলে কি কি নাই কৰা তাৰ পৰা আমি বিশ্লেষণ কৰি আছোঁ আমি পোনে এবাৰ শিৱসাগৰলৈ যাব বিচাৰিছোঁ শিৱসাগৰত উপস্থিত আছে আমাৰ সাংবাদিক ভাস্কৰ যে শিৱসাগৰবাসী ৰাইজৰ প্ৰতিক্ৰিয়া কি যে দুটা বছৰ চৰকাৰখনৰ কোন কোন কাম কাজত ভাল পালে আৰু ক'ত ক'ত বেয়া পালে কোনকেইটা কামত আটাইতকৈ সফল হৈছে বুলি ভাবে আৰু কোনকেইটা কামত চৰকাৰ বিফল হৈছে বুলি ভাবে ভাস্কৰ হয় অতন আচলতে মূলত শিৱসাগৰ একাংশ দল সংগঠন নেতৃবৃন্দ আছে মই তেওঁলোকৰ আচলতে পোনে পোনে যাম যিহেতু সৰ্বানন্দ চৰকাৰখনে আজি দুটা বছৰ সম্পূৰ্ণ কৰিলে আৰু এই দুটা বছৰ আচলতে চৰকাৰখনে অসমৰ ৰাইজক কি দিলে আৰু অসম ৰাইজখনে কি পালে আচলতে কিমান দূৰ সফল আৰু কিমান দূৰ কি ক'ব আপুনি কিন্তু আমি সফলতাৰ কথা যদি ক'বলৈ যাওঁ
100% ভিতৰত তেখেতসকলক আমি 10% সফল হৈছে বুলি ক'ব পাৰিম, কিন্তু 90% তেওঁলোক কিন্তু ব্যৰ্থ হৈছে। সফলতাৰ ভিতৰত আমি যদি উল্লেখযোগ্য দুটামান বিষয় ক'বলৈ যাওঁ, তেনেহ'লে শিক্ষাখণ্ডত গুণোৎসৱৰ কথাটো ক'ব লাগিব। গুণোৎসৱৰ জৰিয়তে অসমীয়া মাধ্যমৰ শিক্ষাখণ্ডলৈ কিন্তু এটা আমূল পৰিৱৰ্তন আনিলে, নিশ্চিতভাৱে অসমৰ ৰাইজে এইটোক আদৰণি জনাব চমুকে ক'ব। আৰু কিন্তু বিফলতাৰ ক্ষেত্ৰত আমি মানে গোটেই লিষ্টখন যদি ক'বলৈ যাওঁ, বহুত দীঘলীয়া লিষ্ট, বিশেষকৈ আমি যাতায়াতীৰ যিটো ব্যৱস্থা কংগ্ৰেছ চৰকাৰৰ দিনৰ পৰা আমি দেখিলোঁ যে হাইলেণ্ডটো সম্পূৰ্ণভাৱে বিধ্বস্ত হৈ আছিলে, কিন্তু বিজেপি চৰকাৰে দুটা বছৰ পাৰ কৰিলে, পাৰ কৰাৰ পিছতো আজি তাৰিখত কিন্তু এই ৰাস্তা ঘাটৰ অৱস্থা একেই থাকিলে। কিন্তু জাতি মাটি ভেটিৰ কথা কৈয়ে সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন এইখন চৰকাৰে দিছপুৰ দখল কৰিছিলে, কিন্তু শেহতীয়াকৈ আমি এটা কথা অনুভৱ কৰিছোঁ যে অসমৰ বিভিন্ন প্ৰাকৃতিক দুৰ্যোগত প্ৰায় 57,000 পৰিয়াল আজিও গৃহহাৰা আৰু ভূমিহাৰা হৈ আছে। এই গৃহহাৰা আৰু ভূমিহাৰা পৰিয়ালসমূহক কিন্তু আজি তাৰিখলৈকে পুনৰ সংস্থাপন দিয়াৰ ব্যৱস্থা এইখন বিজেপি নেতৃত্বাধীন চৰকাৰে কৰা নাই। গতিকে এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে বিফল হৈছে বুলি আমি দুটা লাইনত আচলতে কি ক'ব, চৰকাৰখন কিমান দূৰ সফলকৈ বিফল হৈছে? সফল হৈছে বুলি ক'ব নোৱাৰোঁ, যিহেতু তেওঁলোকে পৰিৱৰ্তনৰ কথা কৈছিলে, কিন্তু আজিৰ দিনত মূল্যবৃদ্ধি হৈ আছে, সম্পূৰ্ণ মূল্যবৃদ্ধিৰ বিৰুদ্ধে কৰি পেলাই চৰকাৰখন বনিছিলে, কিন্তু আজিৰ দিনত কিন্তু মূল্যবৃদ্ধি হৈ আছে। মূল্যবৃদ্ধি প্ৰসংগত খুব গুৰুত্বপূৰ্ণ এটা কথা যে বসন্ত আচলতে কি ক'ব, চৰকাৰখন কিমান দূৰ হ'ব, চৰকাৰখনক আচলতে বহু আশা কৰি ৰাইজে, অসমৰ ৰাইজে শাসনৰ গাদীলৈ লৈ আনিছিলে, কিমান দূৰ আচলতে ৰাইজৰ আশা পূৰণ কৰিবলৈ সক্ষম হৈছে খুব চমুকৈ? না, অসমৰ ৰাইজে বহু আশাৰে এই চৰকাৰখন গঠন কৰিছিলে, কিন্তু এই ক্ষেত্ৰত আমি কেইটামান কথা উল্লেখ কৰিবই লাগিব যে দুৰ্নীতিৰ ক্ষেত্ৰত যেতিয়া সৈন্য সহনশীলতাৰ কথা কৈছিলে, যে মহৎ তালুকদাৰ লিখিয়া এজন দুৰ্নীতিপৰায়ণ বিষয়াক গ্ৰেপ্তাৰ কৰি তেখেতলোকে সেইটো প্ৰতিপন্ন কৰিছে, এ পি চি কেলেংকাৰীৰ কথা আছে, গুণোৎসৱৰ কথা আছে, গতিকে এইখিনি ক্ষেত্ৰত চৰকাৰে ভাল কাম কৰিছিলে, কিন্তু জাতি মাটিৰ ভেটি শ্লোগান দি পেলাইনি ৰাজপাত দখল কৰা এই চৰকাৰখনে কিন্তু অসমীয়া মানুহখিনিৰ এগেইনষ্টত গৈ কাম কৰিছে, যেনে যে এই জাতিধ্বংসী এখন বিধায়ক তেখেতলোকে গৃহীত কৰিবলগীয়া হৈছে। আৰু অসমীয়া মানুহে প্ৰাথমিকভাৱে কি বিচাৰে, যে ৰাস্তা পদূলি উন্নত, বিজুলী, পানী, এইকেইটা কথা বিচাৰে, কিন্তু বৰ্তমান সময়ত ৰাজপথৰপৰা আদি কৰি যিবিলাক জৰাজীৰ্ণ ৰূপ, মানে সেই বস্তুবিলাকে অসমৰ জনজীৱন বিপন্ন কৰি তুলিছে। আৰু এই ক্ষেত্ৰত যদি চৰকাৰখনে যদি সুদৃষ্টি নপৰে, তেতিয়া অনাগত দিনত যে এই 3 বছৰ যে চৰকাৰখন যে তিষ্ঠি থাকিব পাৰিব তাক লৈ আমাৰ শংকা আহিছে। আচলতে অচিনী চেতিয়া ডাঙৰীয়া সময় ট্ৰেইনৰ চলে যাম, পেট্ৰল আৰু ডিজেলৰ মূল্য আচলতে চেঞ্চুৰি কৰাবলৈ গৈ আছে চৰকাৰখনে, আচলতে এই ক্ষেত্ৰত চৰকাৰখনো যথেষ্ট কৰণীয় আছিল। অঁ, এইটোতো আচলতে অতি গোটেই ইকনমিকটো আচলতে নিৰ্ভৰ কৰি থাকে পেট্ৰল ডিজেলৰ ওপৰত, যাতায়াতৰ ওপৰত। গতিকে যি ধৰণে আজি 52 টকাৰ পৰা গৈ যোৱা 2 বছৰৰ ভিতৰতে ডিজেলটো 170 টকা হ'লগৈ আৰু পেট্ৰল 80 টকা, কাইলৈ পৰহিলৈ 100 টকা হোৱাৰ পথত গোটেই যিটো ইকনমিক ৰাজহাৰটো আচলতে ভাঙি পেলোৱাইছে। অসম চৰকাৰ সম্পূৰ্ণ চকু মুদাৰ কুলি ভাও লৈ আছে। আৰু দ্বিতীয় কথা হ'ল দুৰ্নীতিৰ কথাটো কৈ আছে, মহৎ তালুকদাৰক ধৰিলে নহ'ব, মহৎ তালুকদাৰে যদি 1 কোটি টকা কেলেংকাৰী কৰিছে, সমান্তৰালভাৱে আজি দেখিছোঁ আমি কাৰ্বি আংলঙৰ তুলিয়াম ৰঙাৰ কথা উত্থাপিত হৈছে, 1,000 কোটি টকা কেলেংকাৰী, তেওঁলোকে দুৰ্নীতিটো কেনেকৈ নাইকিয়া কৰিছে, নিজৰ চৰকাৰত ভৰাই লৈ পিনি তেখেতসকলে নাইকিয়া কৰিছে। এই ক্ষেত্ৰত মই ভাবোঁ যে দুৰ্নীতি মহানায়কসকলক তেখেতলোকে কি কৰিছে, চৰকাৰত ৰঙা দলিচা পাৰি দিছে, আৰু ধনীৰাম মণিৰামক তেখেতসকলে ধৰি পিনি কি কৰিছে, জিৰ' টলাৰেটৰ কথা কৈছে, মানে তেখেতসকলে এইটো যিটো দুৰ্নীতি নাইকিয়া কৰাৰ ঢাক ঢোলটো কোবাইছে। বাকী উন্নয়নৰ কথা ক'বলৈ নাযাওঁ, অসমৰ মানুহৰ যিখিনি আশা আছিলে বিমুদ্ৰাকৰণৰ কথাখিনিও আজি ইয়াত খাতে কেইটা মানুহে আজি ডাঙৰ ডাঙৰ মানুহক তেখেতসকলে লাইন পতা দেখিলে বেংকত, আজি 2,000 টকা সলনি কৰি তেখেতসকলে নতুন মুদ্ৰা কৰি বিমুদ্ৰাকৰণ আচলতে সম্পূৰ্ণ বিফল হৈছে বুলি ক'ব হৈছে কি ক'ব খুব চমুকৈ আচলতে কিমান দূৰ অসমৰ ৰাইজৰ আশা পূৰণ কৰিলে কিমান দূৰ সক্ষম হৈছে সৰ্বানন্দ চৰকাৰখনে? সৰ্বানন্দ সোণোৱালে এক হিচাপে চাবলৈ গ'লে কমপ্লিট বিফল হৈছে, তেওঁ মানে কিছুমান আমাৰ পৰামৰ্শ দেখুৱাই বিয়লি নচুৱাইছে অসমৰ ৰাইজক, কি বুলি ক'লে, পৰামৰ্শ দেখুৱাই বিয়লি নচুৱাইছে, কিছুমান টোপ দিম বুলি কৈ কাম কৰিম বুলি কৈ তেওঁলোকে চৰকাৰৰ গাদীত বহিলে সৰ্বানন্দ সোণোৱালে, শেষ মুহূৰ্তত দেখা গৈছে অসমৰ ৰাইজক, অসমৰ ভাষা সংস্কৃতি সকলো তেওঁ জলাঞ্জলি দি তেওঁ নিজৰ ৰাজ মেৰুদণ্ড পাহৰি যোৱা দেখা গৈছে কি ক'ব খুব চমুকৈ আচলতে সৰ্বানন্দ চৰকাৰখনক আপুনি যদি 100 ভিতৰত আপোনাক মই নম্বৰ দিবলৈ কওঁ আপুনি কিমান নম্বৰ দিব? খুব বেছি 10 বা 5 ভিতৰত আমি দিব পাৰিম, তাৰ ওপৰত আমি দিব নোৱাৰিম, সম্পূৰ্ণভাৱে বিফল হৈছে। মূল্যবৃদ্ধি, যাতায়াতৰ পৰা বিমুদ্ৰাকৰণ, বিশেষকৈ নিবনুৱা সমস্যা যিধৰণে তেওঁলোকে সমাধান কৰিম লৈছে একো হোৱা নাই। কিছুমান গাঁৱৰ জেগাত আপুনি চাব এতিয়াও পানী ব্যৱস্থা নাই, দলং খহি গৈছে, আমাৰ শিৱসাগৰতে আপুনি চিন্তামণি কৰিব পাৰি কিছুমান জেগাত কাৰেণ্টৰ ব্যৱস্থা নাই। এই ক্ষেত্ৰত এই আজি ডিজিটেল ইণ্ডিয়া নামত যি ডিজিটেল ইণ্ডিয়া কৰিব বিচাৰিছে, প্ৰথম কাৰেণ্টৰ ব্যৱস্থা কৰক, সেইকাৰণে আমি চৰকাৰ বিফল হৈছে বুলি ক'ব বিচাৰিছোঁ। মই আকৌ আচলতে মই আছে মই দেৱজিৎ আছে সংগ্ৰামী যুৱ মঞ্চৰ, মই যদি কওঁ এই মুহূৰ্তত আচলতে সম্পূৰ্ণৰূপে বিফলভাৱে আপুনি আচলতে বৰ্তমান অসম চৰকাৰখনৰ 2টা প্ৰত্যাহ্বান কি বুলি ক'ব আপুনি, 2টা প্ৰত্যাহ্বান আচলতে বিফল হোৱাৰ প্ৰথম কথাটো হ'ল যে মই অলপ সময় আগতে কৈ গৈছোঁ জাতি মাটিৰ ভেটিৰ কথা কৈ তেখেতসকলে চৰকাৰ গঠন কৰিছিলে, গতিকে জাতিটো যাই যায় অৱস্থা এতিয়া হৈছে, বিশেষকৈ সমগ্ৰ অসমতে এটা আন্দোলনময় এতিয়া পৰিৱেশ আমি সকলোৱে দেখিছোঁ, যে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিল কৰাৰ কাৰণে আমি দাবী জনাই আছোঁ, কিন্তু এতিয়া তাৰিখলৈকে কিন্তু আজি তাৰিখলৈকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এই নাগৰিকত্ব সংশোধনী বিধেয়কখনৰ সপক্ষত কিন্তু মাত মাতি আছে গোটেই চৰকাৰখনে, নিশ্চিতভাৱে অসমৰ ৰাইজে তেখেতসকলক কেতিয়াও ক্ষমা নকৰিব। আৰু দ্বিতীয় কথাটো হ'ল নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। আৰু তৃতীয় কথাটো হ'ল মই অলপ সময় আগতে কৈছোঁ যে 57,000 পৰিয়াল যিসমূহ বিভিন্ন প্ৰাকৃতিক দুৰ্যোগত গৃহহাৰা আৰু ভূমিহাৰা হৈছে, আৰু
সত্তৰ মাটি বেদখল মুক্ত কৰাৰ যিটো বিষয় এই বিষয়টো ইতিমধ্যে আমি দেখিছোঁ যে অবৈধ বাংলাদেশীৰ দ্বাৰা ইতিমধ্যে হত্যা সত্ৰাধিকাৰক হত্যা কৰা হৈছে। আজি আমাৰ গোঁসাই আমি যিসকলক আমি নমৎস্য ভকত বুলি ভাবোঁ তেখেতসকলক কন্যাক ধৰ্ষণ কৰা হৈছে। গতিকে এই অবৈধ ভূমি বেদখলকাৰীক বেদখলকাৰীৰ পৰা তেখেতসকলে কেতিয়া মুক্ত কৰিব? আচলতে অচিন যেতিয়া আছে, মই বসন্তও আছে, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ নিচিনা এখন আচলতে শিক্ষা উচ্চ শিক্ষানুষ্ঠানত আজি মুখ্যমন্ত্ৰীক আচলতে তাত বেন কৰিছে, মুখ্যমন্ত্ৰী যাব তাত আচলতে তেওঁ তালৈ যাব যোৱাত বাধা প্ৰদান কৰিছে। এনেকুৱা এটা পৰিৱেশ কিহৰ কাৰণে ৰচনা হ'ল আচলতে? এইটো আচলতে চৰকাৰখনৰ যিটো আশা যিটো প্ৰত্যাশালৈ আচলতে আমি ক্ষমতাত বহুৱাইছিলোঁ। আজি অসমৰ মানুহৰ মোহভংগ হৈছে, জাতি মাতি ভেটি ৰক্ষাৰে তেখেতসকলে আজি ক্ষমতাত আহিছিল। অসমৰ মানুহ অনুভৱ কৰিছে যে তেখেতসকলে 2016 নাগৰিকত্ব যিখন আইন আনি অসমীয়া জাতিটোক নিঃশেষ কৰাৰ যিখন ভাওনা কেন্দ্ৰীয় চৰকাৰে এখন সূত্ৰতাৰ ভূমিকা লৈছে। সেইকাৰণে কটন আৰু বিশেষকৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়, এই বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আমি আজি যিটো কথা আমি চিন্তা কৰোঁ সেইটো তেখেতসকলে এবছৰ আগতে চিন্তা কৰে, 100 বছৰৰ পাছত কি হ'ব সেই কথাটো তেখেতসকলে চিন্তা কৰে। সেইকাৰণে আজি সেই ছাত্ৰসকলে অনুভৱ কৰিছে যে চৰকাৰখনে এই জাতি ঠগী যিটো সিদ্ধান্ত, এই সিদ্ধান্তটোত যদি আজিৰ তাৰিখত যদি আমি উঠি অহা এই প্ৰজন্মই যদি মাত নামাতো অসমীয়া জাতিটো নিঃশেষ হৈ যাব। সেইকাৰণে সেইসকলৰ এই কথা মই জানিব বিচাৰিম যে তেওঁলোকে চৰকাৰখনক প্ৰতিজনৰ পৰা সোধক আপুনি 10ৰ ভিতৰত কিমান নম্বৰ দিয়ে? প্ৰথম প্ৰশ্ন। 2 নম্বৰ, আটাইতকৈ কোনজন মন্ত্ৰী সফল মন্ত্ৰী বুলি তেওঁলোকে ভাবে? প্ৰতিকোৱে চমুকৈ এই প্ৰশ্ন দুটাৰ উত্তৰ লাগে। আচলতে পোনপটীয়াকৈ যাম আপোনাক, আচলতে এটা লাইনৰ উত্তৰ লাগে। তাৰ পৰা সুধিছে যে আপুনি সৰ্বানন্দ চৰকাৰখন 2 বছৰ সম্পূৰ্ণ কৰিলে আৰু 2 বছৰ সম্পূৰ্ণ কৰাৰ পিছত আপুনি 10ৰ ভিতৰত কিমান নম্বৰ দিব আৰু কোনজন মন্ত্ৰীক মন্ত্ৰীসভাৰ আচলতে দক্ষ মন্ত্ৰী বুলি আপুনি ভাবে? 10ৰ ভিতৰত 3 দিব পাৰিব আৰু দক্ষ মন্ত্ৰী তেওঁলোকৰ এতিয়া বৰ্তমান সৃষ্টি হোৱা নাই আৰু সৃষ্টি কৰিব লাগে। কিমান নম্বৰ 10ৰ ভিতৰত কিমান দিব? 10ৰ ভিতৰত আমি 2 নম্বৰ দিম, 1 বছৰত 1 আৰু 1 বছৰত 1, 2 বছৰত 2। দক্ষ মন্ত্ৰী কাক বুলি ক'ব? আচলতে দক্ষ মন্ত্ৰী এতিয়ালৈকে সৃষ্টি হোৱা নাই বুলি আমি ভাবিছোঁ। 10ৰ ভিতৰত কিমান দিব নম্বৰ? আমি 4 দিব পাৰিম। এখেতৰ এটা কথা কি যে চৰকাৰখনক কোনজন দক্ষ কোনজন অদক্ষ সেই কথা 2 বছৰত বৰ প্ৰতিমান যোৱা বিষয়ে আমি এটা এটা শব্দ সৰু কাক ক'ব আপুনি? না, আমিতো কাকো নকম এতিয়া। ঠিক কিমান দিব? 10ৰ ভিতৰত কিমান নম্বৰ দিব? আসলে 10ৰ ভিতৰত 2 মান দিছো, বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন হৈছিলে। গতিকে মই ভাবো যে শিক্ষাৰ ক্ষেত্ৰত অকণমান হলেও কিবা এটা কৰিছে। কিমান দিব 10ৰ ভিতৰত কিমান নম্বৰ দিব? 10ৰ ভিতৰত 3 মান দিম বৰ্তমান শিক্ষাৰ ক্ষেত্ৰত অলপ আগবঢ়াৰ খাতিৰত, কিন্তু এতিয়া কমপ্লিট দেখা গ'ল। দক্ষ মন্ত্ৰী আপুনি কাক বুলি বিচাৰিছে? দক্ষ মন্ত্ৰী বৰ্তমান ৰাজ্য চৰকাৰ নাই, তেওঁলোকে জাতি মাতি পাহৰিব। 10ৰ ভিতৰত কিমান নম্বৰ দিব? 10ৰ ভিতৰত আমি 2 নম্বৰ দিম। হয় হয়, আৰু দক্ষ মন্ত্ৰী কাক বুলি ক'ব আপুনি? আচলতে দক্ষমন্ত্ৰী পোৱা নাই, বিশেষকৈ শিক্ষা ক্ষেত্ৰত গুণ যদি আপুনি চাই আপুনি গোটেই আমাৰ আটাইকেইজন আচলতে প্ৰতিটো জাতীয় সংঘৰ নেতৃত্বত যিটো নম্বৰ দিছে, মাৰ্কিং কৰিছে, আচলতে মাৰ্কিং যদি চাই আপুনি শতাংশ হিচাপত যদি চাবলৈ যায় 100ৰ ভিতৰত আচলতে 30 শতাংশও আচলতে নম্বৰ তেওঁলোকে দিয়া নাই আচলতে চৰকাৰখনক। আৰু দক্ষমন্ত্ৰীৰ কথা কৈছে, দুই এজনে কৈছে দক্ষমন্ত্ৰীৰ অভাৱ, আৰু শিক্ষাৰ ক্ষেত্ৰত আচলতে কিছু আগবাঢ়িছে বা শিক্ষাৰ ক্ষেত্ৰত আচলতে কিছু তেওঁলোকে সফল হৈছে বুলি ক'ব বিচাৰে। ভাস্কৰ, আমি আশা কৰোঁ অহা বছৰ একে অনুষ্ঠানত আহিম। তেওঁলোকে 10ৰ ভিতৰত 3 দিছে, অহাবাৰ 5, 6, 7 কিবা এটা দিব সৰ্বানন্দ চৰকাৰে। এইকেইদিনত কিবা কিবি ভাল কাম কৰিব। অহা বছৰ দক্ষমন্ত্ৰী এজন নহয় 4-5জনৰ মাজত কোন তেওঁলোকে বিচাৰি উলিয়াব নোৱাৰিব, আশা কৰিম সেইটো। ধন্যবাদ ভাস্কৰ। আমি কথা পাতি আছোঁ সমগ্ৰ বিষয়টোত যে শিৱসাগৰক একাংশ লোকে ক'লে হয় ৰাইজৰ মাজত খুব আছে, ৰাইজৰ মাজত এইকাৰণে খুব আছে, আশা বেছি যেতিয়া কৰিলে সিমান আশা নাপালে, মই চৰকাৰখনে বেয়া কাম কৰিছে বুলি নকওঁ, যে বেছি আশা কৰে তেওঁলোক কিবা কিবি নাপালে বহুত দুখ লাগে বা খুব হয়। ভূপেন বৰা, আশা বেছি আছিল, সেই আশা অনুপাতে কাম নহ'ল, সেইবাবে বেছি খুব হৈছে নেকি? আচলতে আশা বেছি ৰাইজৰ নাছিল, ৰাইজক আশা দিয়া হৈছিল। আৰু কংগ্ৰেছ চৰকাৰৰ সময়ত যিবিলাক কথা লৈ পেলাই অসমৰ মানুহৰ খং উঠিছিল তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰখনৰ প্ৰতি, সেই খংবিলাক উপশম কৰাৰ দায়িত্ব সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত সেই সময়ত বিজেপিয়ে কাণ পাতি ল'ব বুলি অসমৰ মানুহক প্ৰতিশ্ৰুতি দিছিল। কাৰণ বিশেষকৈ উত্তৰ অসমৰ যিটো নদী বান্ধৰ ইছ্যু, অসম বিধানসভাত মই চৰকাৰখনৰ স্থিতিৰ বিৰুদ্ধে অকলে চিঞৰি আছিলোঁ, কিন্তু সেই সময়ত বিজেপিৰ সভাপতি হিচাপে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই, সেই সময়ৰ কেন্দ্ৰীয় বিজেপি সভাপতি ৰাজনাথ সিং ডাঙৰীয়া, আমাৰ গুৱাহাটীৰ MP বিজয়া চক্ৰৱৰ্তী বাইদেউক লগত লৈ পেলাই গেৰুকামুখত গৈ থিয় হ'ল, আৰু থিয় হৈ উত্তৰ অসমৰ মানুহক গোটাই লৈ আমাৰ গণশক্তিৰ সেই সময়ৰ নেতা এতিয়া বিজেপিৰ বিধায়ক ৰণোজ পেগু ডাঙৰীয়াক গুৱাহাটীত থিয় কৰাই লৈ তেওঁলোকে ঘোষণা কৰিলে উত্তৰ অসমত যে বিজেপিয়েতো নদী বান্ধটো হ'বলৈ নিদিয়ে, যদি কংগ্ৰেছ চৰকাৰে নদী বান্ধ জোৰ জবৰদস্তি ৰাইজৰ চিন্তা কথা চিন্তা নকৰি বনায় আমি নদী বান্ধ ভাঙি দিম, আমি নামনি অংশত বসবাস কৰা মানুহৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা সুনিশ্চিত নোহোৱালৈকে নদী বান্ধৰ কামত 1 ইঞ্চি আমি আগবাঢ়িবলৈ নিদিওঁ। তাৰপাছত যেতিয়া তৰুণ গগৈ ডাঙৰীয়াই মনমোহন সিঙৰ ডাঙৰীয়াৰ লগত বাংলাদেশলৈ গ'ল সীমা সমস্যা সমাধানৰ কাৰণে, তেতিয়া ইয়াত ৰঞ্জিত দাস, এতিয়া বিজেপিৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া, সেই সময়ত বিধানসভাত ময়ো আছিলোঁ,
তেওঁলোকে বিজেপিৰ পাঁচজন বিধায়কে বুকুত প্লে কাৰ্ড লগাই লৈ বিধানসভাত থিয় হ'ল যে অসমৰ মাটি আমি এক ইঞ্চিও বাংলাদেশক এৰি দিবলৈ নিদিওঁ। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া গৈ পেলাই বাংলাদেশৰ সীমান্ত পালেগৈ, ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে, ক'লে এক ইঞ্চি মাটি এৰি নিদিওঁ। অৰুণ জেটলী ডাঙৰীয়া দিল্লীত পাৰ্লিয়ামেণ্টত ক'লে যে এইটো সংবিধানক সংবিধান অৱমাননাৰ গোচৰত কংগ্ৰেছ দল অভিযুক্ত হ'ব, দেশৰ সীমাৰ তেওঁলোকে নিষ্পত্তি কৰাৰ অধিকাৰ সংবিধানে তেওঁলোকক দিয়া নাই। কিন্তু সেই বিজেপি যি বিজেপিয়ে এই ধৰণৰ প্ৰতিশ্ৰুতি দি পেলাই অসমৰ মানুহৰ আৱেগ আৰু অনুভূতিক লৈ পেলাই ধেমালি কৰিলে, অসমৰ মানুহৰ আৱেগ আৰু অনুভূতিৰ লগত খেলি পেলাই তেওঁলোকে নিৰ্বাচনী বৈতৰণি পাৰ হোৱাৰ যি ষড়যন্ত্ৰ কৰিলে, সেই ষড়যন্ত্ৰ আজি অসমৰ ৰাইজে নিজকে প্ৰতাৰিত বুলি অনুভৱ কৰিছে, যিটো কাৰণে গুৱাহাটীত তিনিগৰাকী মহিলাই বিজেপিক ভোট দিয়াটো অপৰাধ বুলি কৈ পেলাই নিজৰ চুলি খুৱাই দিছে। কটন মহাবিদ্যালয় যিখন সদৌ অসম ছাত্ৰ সন্থাৰ দুৰ্গ আছিলে, সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতিক জাতীয় নায়কৰ উপাধি দিওঁতে যি কটন মহাবিদ্যালয়ত উৎসৱমুখৰ পৰিৱেশ হৈছিলে, আজি সেই কটন মহাবিদ্যালয়ত ইউ পি এছ চি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা সভাত মুখ্যমন্ত্ৰী যাম বুলি কৈ তেওঁ ছিকিউৰিটি অফিচাৰ গৈ পোৱাৰ পাছত মুখ্যমন্ত্ৰীয়ে তেওঁৰ প্ৰগ্ৰেম বাতিল কৰিবলগীয়া হৈছে। ঠিক ডিব্ৰুগড়ত আজি তেওঁৰ প্ৰৱেশ নিষিদ্ধ কৰা হৈছে তেওঁৰ জন্ম জেগাত। আজি এই পৰিস্থিতি এই দুটা বছৰত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যি হৈছে, অনতিপলমে যদি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আত্মসংশোধন আৰু আত্মবিশ্লেষণ কৰি অসমৰ ৰাইজক দিয়া প্ৰতিশ্ৰুতি যদি পালন কৰিবৰ কাৰণে তেওঁ সিদ্ধান্ত নলয়, তেতিয়াহ'লে ইয়াৰ পৰিণতি আৰু ভীষণ হ'ব। জয়ন্ত মল্লভৰা, যে এনেধৰণৰ পৰিস্থিতি যিবিলাক বাধাৰ সৃষ্টি হৈছে, ক'ৰবাতে কৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটি বন্ধ কৰিছে, কটন ইউনিভাৰ্চিটি এনেধৰণৰ পৰিৱেশ সৃষ্টি হৈছে, এটা চক্ৰ সম্পূৰ্ণৰূপে সক্ৰিয় হৈ পৰিছে নেকি? যি জনতাৰ খুব নহয় যে সফলতাৰ কথা ক'বলৈ যাওঁতে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া ক'ত কিমান ৰেভিনিউ ৰাজহ উপাৰ্জন হৈছে, সীমা সমস্যা কিমান সীমা বন্ধ কৰা হ'ল, ভাৰত বাংলাদেশ সীমা বা অসম বাংলাদেশ সীমা, এই কথাবিলাক স্পষ্টভাৱে কৈছে। গতিকে মই আৰু দুনাই সেই কথা ক'ব খোজা নাই, এটা কথা মই মাত্ৰ কওঁ যে অসমৰ মানুহৰ সন্মুখত আজি যিটো সমস্যা মুখ্যত সমস্যা, সেই সমস্যাসমূহৰ পৰা আঁতৰাই নিবৰ কাৰণে এটা অতি মানে অতি ক্ৰিয়াশীল চক্ৰ এটা ইমান সুন্দৰভাৱে কাম কৰিছে, যিটো বামপন্থী আদৰ্শৰে পুষ্টত কিছু মানুহ, যিবিলাক মানুহে এটা সময়ত মাদানীৰ হৈ বাবে বহিলে, সেইসকল মানুহে অসমত এটা বেলেগ ধৰণৰ ধাৰণা এটা নিবৰ চেষ্টা কৰিছে বিজেপি চৰকাৰখনৰ বিৰুদ্ধে। কথাটো হ'ল যে যিটো সময়ত মই কথাখিনি ক'বলৈ দিয়ক, ইয়াৰ উত্তৰ আমি দিম মাত্ৰ 30 জুনলৈকে যাব দিয়ক। যিটো সময়ত এন আৰ চি উন্নতিকৰণৰ কাম চলি আছে, যি সময়ত এটা এটা লিগেচি ডাটাৰে 900 জনীয়া পৰিয়াল ওলাইছে, 300 জনীয়া পৰিয়াল ওলাইছে, 400 জনীয়া পৰিয়াল ওলাইছে, যিটো সময়ত ভাৰত অসমৰ 11খন জিলাত এনেকুৱা এটা ভয়াবহ সংকট হৈছে, যি সংকটত আমি অসমীয়া জাতিটো বাচি থাকিম নে নাই তাক লৈ চিন্তা কৰিব লাগে, সেই সময়ত কিছুমান বেলেগ কথাৰে বেলেগ ফালে টানি নিবলৈ চেষ্টা কৰা হৈছে। আৰু সেইকাৰণে আজি যদি চাই এই ধৰণৰ যিখিনি বিদ্ৰোহ যিখিনি কথা, মই অসমীয়া মানুহৰ জাতীয় স্বাভিমান বা আৱেগক আমি কেতিয়াও অস্বীকাৰ কৰা নাই, এই আৱেগবিলাক আমি চাব লাগিব, আমি চাব লাগিব। কিন্তু এই আৱেগ ক'ত সৃষ্টি হৈছে, এই আৱেগ যদি আপুনি চাই তেতিয়াহ'লে গোলাঘাটৰ পৰা তিনিচুকীয়ালৈকে সেই পাৰ্টটোত হৈছে, কিয় হ'ব, তেওঁলোকে দেখা নাই পমুৱা মুছলমান বাংলাদেশী মুছলমানৰ আগ্ৰাসন দেখা নাই, নলবাৰীৰ পৰা ধুবুৰীলৈকে যাওক তেতিয়া দেখিব যে তাৰ আগ্ৰাসন কি, অসমীয়া ভাষা সংস্কৃতি জাতীয়তাবাদ স্বাভিমান ক'ত শেষ হৈ গৈছে, একোটা লিগেচি দাতাৰে যেতিয়া 900 জনীয়া পৰিয়াল ওলাই, একোটা লিগেচি দাতাৰে যেতিয়া 300 জনীয়া সেই কথাবিলাক দবাই ৰাখিবৰ কাৰণে আজি স্পষ্ট কথা 30 জুনত ক'বলৈ দিয়ক, 30 জুনত যেতিয়া ওলাব এন আৰ চিৰ খচৰা প্ৰস্তুত হৈ ওলাওক, তাৰ পিছত যেতিয়া যি উত্তৰ দিব লাগিব তাৰ উত্তৰ আমি দিম। ঠিক, কিন্তু 30 জুনৰ আগত এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰা হ'ল যাতে মানুহক ইয়াৰ পৰা আঁতৰাই ৰাখি 900 জনীয়া লিগেচি দাতাৰে লক্ষ লক্ষ মানুহে নিজৰ ভোটাৰ তালিকাত নাম সোমাব লাগি গ'ল, যি কথাত অসমীয়া মানুহ লাগিব লাগিছিল, অসমীয়া জাতিৰ স্বাভিমান তেতিয়া ৰক্ষা হ'লহেঁতেন যে এটা লিগেচি দাতাৰে 900 জনীয়া পৰিয়াল তাৰ জবাবৰ সন্মুখত সেই মাদানীৰ হৈ থিয় হোৱা মানুহবিলাকে
দিব পারেনে আর অসমীয়া মানুহক তেওলোকে যে বিপদে পরিচালিত করেছে সেই কথাবিলাক তেওলোকে তেতিয়া বুঝি পাব ঠিক আছে ঠিক আছে অসমীয়া মানুহক ঠিক আছে বুঝিছো বুঝুয়াতে এটা এই পরিবেশ এই পরিস্থিতি কো আপোনালোকে খলক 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 আপোনালোকে প্রতিজন মন্ত্রী এক মিনিট আপোনালোকে প্রতিজন মন্ত্রী আপোনালোকে প্রতিজন মন্ত্রী আপোনালোকে প্রতিজন নেতা প্রতিজন মুখপাত্র আপোনালোকে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে আজিও কৈ আছে এনআরসি আপডেটলে ওয়েট করো 30 তারিখ লগে ওয়েট করো যদি 30 তারিখ লগে ওয়েট করিব আছিল এই জেপিসি কেটাক অসমলে কোনে মাতি আনিব লিছিল দিয়া কি দরকার আছিল হিন্দু নাগরিক সমাবনে নখুমা তার কারণে অসমীয়া মানুহ জকিছে অসমীয়া মানুহ জকিছে এটো কারণে নহয় এজন লিগেসি দাতা পা 900 মানুহ সোমাইছে নখুমাইছে আমি না জানো কিন্তু অসমীয়া মানুহ জকিছে যে আজি কি পরিবেশত এনআরসি কথা আপোনালোকে কয় আর সেই সময়ত হিন্দু বাংলাদেশিক অসমীয়াই লব নে নলব তাক লৈ জেপিসি মেম্বার আনিব এইটো সময় হয়েছে নাকি এই পরিবেশের বাবে আপনার জগরিয়া হয় নে নহয় আমি একটা বাণিজ্যিক বিরতি লম তারপর আমি কথা পাতিম এই বিষয়ে মই শ্রী সর্বানন্দ সোনোয়ালে ঈশ্বরের নামত শপথ খায় কওঁ যে আমি স্পষ্টভাবে আলোচনা করে আছো এই সরকারখানোর দুবছরিয়া কার্যকালের উপর বিতংভাবে শ্রী সর্বানন্দ সোনোয়ালে ঈশ্বরের নামত শপথ খায় কওঁ যে আমার কেবাজনো অতিথি আছে উদীপ ফুকন ডাঙরিয়া আমি আপনার ওসর যাও যে কিছু সময় আগে দেখছে জয়ন্ত মল্লবরায় কলে যে অসমীয়া মানুষবিলাক যে আবেগিক হয়ে পেতে পড়িছে ইয়ার বাবে তেওঁলোকে মাদানী হুঁয়ে বায়ে ঘুরি থাকা একাংশ লোক দোষারোপ করেছে অর্থাৎ হীরেণ গোহাঁই পক্ষক লেফটিস্ট মানুষখিনিক কৈছে অখিল গগৈক কৈছে যি হীরেণ গোহাঁয়ে নির্বাচনের আগতে অসমৰ রাইজক বিজেপিক ভোট নিদিবলৈ কৈছিল সেই হীরেণ গোহাঁয়ের কথা অসমৰ রাইজে শুনা নাছিল যে অখিল গগৈয়ে বিজেপিক ভোট নিদিবলৈ কৈছিল সেই অখিল গগৈর কথা শুনা নাছিল হঠাৎ অখিল গগৈ বা হীরেণ গোহাঁয়ের তাত এনেকুৱা যাদু আহি গল তেওঁলোকৰ দৃষ্টিত বিজেপি দৃষ্টিত তেওঁলোকে কৈ দিয়া লগে লগে অসমীয়া মানুহ হিলদল ভাঙি ওলাই আহিলে কথাটো কেনেধৰণৰ কথা কি আচলতে কথাটো এইটো দেখা গ'ল যে শাসক গোষ্ঠী বিশেষকৈ বিজেপিৰ প্ৰায় প্ৰতিজন বক্তাই এই একেধৰণৰ কথাখিনি কৈ আছে তেওঁলোকে বাৰে বাৰে মাদানীৰ নামটো আনে এই মাদানীৰ নামটো আনি পেলাই এনেকুৱা কয় যে মাদানীৰ সোঁৱে মৰে থকাসকলে এইবিলাক কৰিছে সদৌসম ছাত্ৰতা মাদানীক পিছত আছে নেকি জাতীয়তাবাদী যুৱ ছাত্ৰত অসম সাহিত্য বা কৰ্মচাৰী পৰিষদৰ পৰা আদি কৰি চুতীয়া ছাত্ৰসন্থা টাই আহোম ছাত্ৰসন্থা এই বিভিন্ন অসমৰ দল সংগঠন এইসকলৰ মাদানীৰ লগত কোনো সম্পৰ্ক নাই বা এইসকল লেফ্টৰ লগতো কোনো সম্পৰ্ক নাই কিন্তু চৰকাৰখনে আদৌ পৰিকল্পিতভাৱে চৰকাৰ প্ৰতিনিধিসকলে বাৰে বাৰে মাদানী কথাটো আনি এইকাৰণে যে মাদানী বুলি ক'লে অসমত এটা হিন্দু মুছলমানৰ এটা সংঘাত আহিব পাৰি নেকি এই কথাটো আনে আৰু বাৰে বাৰে তেওঁলোকে কয় যে এনআৰচি কথাটো এনআৰচি অসমৰ জনগণে বিচাৰিছে আৰু এই কথাটো কয় যে ত্ৰিশ জুনলৈ আমি অপেক্ষা কৰক 30 জুনে চাব যদি 30 জুনত নাগৰিক পঞ্জীখন প্ৰস্তুত কৰাত ক'ৰবাত যদি ভুল হৈছে তাৰ কাৰণে দায়ী কিন্তু চৰকাৰ নাগৰিক পঞ্জীত যদি বিদেশী নাগৰিক সোমাইছে তাৰ কাৰণে দায়ী কিন্তু চৰকাৰ নিশ্চয় আৰু তেওঁলোকে যদি এইটো ক'ব বিচাৰে অসমত মুছলমান বাঢ়ি গৈছে তাৰ বাংলাদেশী বাঢ়ি গৈছে তাৰ কাৰণে তেওঁলোক চৰকাৰ চৰকাৰখন আহি তেওঁলোকক এইকাৰণে চৰকাৰখন অনা হৈছিলে যে 71 চনৰ 25 মাৰ্চৰ পিছত অহা অসমলৈ অহা হিন্দু হওক মুছলমান হওক তোমালোকে বহিষ্কাৰ কৰা সেইখিনি যদি বহিষ্কাৰ পদক্ষেপ ল'লেহেঁতেন আজি ইয়াত মুছলমান বাঢ়িছে মানে বাংলাদেশী হিন্দু বাঢ়িছে সেই কথাটো সুযোগ তেওঁলোকে নাপালেহেঁতেন কিন্তু এই গোটেই এটা এনেকুৱা ধৰণৰ এটা যিটো এটা ধৰ্মৰ মেৰুকৰণ কৰি এটা ৰাজনীতি কৰা বুলি এটা অভিযোগ বিজেপিৰ ওপৰত সততে আহে সেই কথাটোৱে কিন্তু আকৌ এটা প্ৰতিপন্ন হৈছে বাৰে বাৰে তেওঁলোকে মালানীৰ কথাটো কৈছে ডক্টৰ হীৰেণ গোহাঁই ছাৰেই অসমৰ এইসকলৰ নেতৃত্ব দিয়া নাই সমগ্ৰ অসমৰ জনগণ মই জাতীয় অসম জাতীয় মানে অসম আন্দোলনত আমি জড়িত আছিলোঁ অসম আন্দোলনত এনেধৰণৰ মানুহ জড়িত হোৱা নাছিলে অসম মানুহে বহুতে বৃদ্ধাচন কৰিছিল কিন্তু এইবাৰ প্ৰথমবাৰ সকলো একত্ৰিত হৈছে খালি বিজেপি আৰু বিজেপিৰ সংঘ পৰিয়ালক বাদ দি এইকাৰণে হৈছে কাৰণ ইয়াত জাতিৰ প্ৰশ্ন আছে ভাষাক লৈ অসম হৈছে ধৰ্মক লৈ অসম হোৱা নাই গতিকে ধৰ্মক লৈ যিহেতু অসম হোৱা নাই ভাষাক লৈ অসমীয়া জাতি হৈছে গতিকে ভাষা যি সংকটত পৰা অৱস্থাটো আহি আহিছে এই গোটেই কথাটো বাংলাদেশৰ পৰা হিন্দু নাগৰিকখিনিয়ে সংস্থাপন কৰি অসমীয়া জাতি বচোৱাৰ যিটো তেওঁলোকৰ পদক্ষেপ চৰকাৰখনৰ প্ৰতিনিধিৰ সেই পদক্ষেপটোক বাধা দিবৰ বাবেই অসমৰ প্ৰতিটো দল সংগঠন মানুহ জড়িত আছে ইয়াত কোনো মাদানী বা এই বিষয়টো সাধাৰণতে অতি তৰল মানুহে বুজি পাইছে কি কাৰণে বিজেপিৰ প্ৰতিনিধিসকলে বাৰে বাৰে মাদানীক লৈ আনে কি কাৰণে বাৰে বাৰে 30 জুনৰ কথাটো কয় তাৰ নাগৰিক পঞ্জীত এইটো কথা স্পষ্ট হ'ব যে নাগৰিক পঞ্জীত 34% অসমত মুছলমান ইয়াত অলপ বেছি হৈ যাব গতিকে বিদেশী নাগৰিক
নাগরিকপঞ্জীত সোমাল, কিন্তু নাগরিকপঞ্জীত প্রস্তুত করবর কারণে অসমের যে গণসংগঠন সদ অসম ছাত্রসন্থাকে লই সকলে যে দাবি করে আছে সকলে এটাই কয়ে আছে যে ইয়াত বিদেশী মুক্ত নাগরিকপঞ্জী হোক, আর বিদেশী মুক্ত নাগরিকপঞ্জী প্রস্তুত করব যদি নয় তার কারণে কিন্তু অসম সরকার দায়ী। নিশ্চয়। কিন্তু এই কথা কিন্তু একটা রাজনীতি লই আনাটো কেতিয়াও উচিত নহয়। উত্তর দিব মতে ব্রেক লো লাগে কথাটো এইটো যে তেখেতসকলে এটা এজামশন করেছে যে এইটো হব। মই এটা কৈছো যে বিদেশী মুক্ত নাগরিকপঞ্জী আজি মহামান্য আদালতের উচ্চতম ন্যায়ালয়ের নির্দেশত সুন্দরভাবে প্রস্তুত হয়ে আছে। 31 জুনত ইয়ার খসড়া আপনি দেখবলে পাব, দেখার লগেলগে গোটেই কথাটো স্পষ্ট হব যে অসমত বিদেশী কিমান আছে। এই কথাটো তো উলাব 71-ৰ পিছত অহা বিদেশী কিমান আছে এই কথাটো নাগরিকপঞ্জীয়ে কব। আর তাত কত এটা যেহেতু মহামান্য আদালতের পৃষ্ঠপোষক নির্দেশনাত চলি আছে, গতি আমি তাত কি ভুল হয়েছে শুদ্ধ হয়েছে এইবিল পিছত আহিব, এইবিল মানে বিভিন্নজনে বিশ্লেষণ করব কত কি আছে। কিন্তু কথাটো হল যে অসমৰ মানুহক যি ধরনের কই থকা হয়েছে যে এনেকুৱা আজি আজি যেটো মই কথা কৈছো যে আজি অসমৰ বহুত সংগঠনক জড়িত হওয়া বলে কৈছে এই নাগরিকত্ব সংশোধনী বিধেয়কত, কিন্তু প্রথম কিনকেইটা সংগঠনে ওলাই এই রাস্তাত চিঞৰি আছিল যে অমুক কিয় অহা নাই, অমুকে কিয় দিল্লীলৈকে গল, অমুক কিয় এনেকুৱা ধরনের হল, আজি অমুকে কিয় মাতা নাই, উচতোৱা হৈছিল, মানে মানুহক এনেকুৱা ধরনের উচতোৱা হৈছিল যে এই কথাটোৰ বিৰুদ্ধে নামাতিলেই বদন, এই কথাটোৰ বিৰুদ্ধে মাতাজনে অসমীয়া, এই কথাটোৰ বিৰুদ্ধে নামাতিলেই বদন, এই ধরনের এটা যে পরিবেশ সৃষ্টি করলে, এই পরিবেশবিলাক কোনে সৃষ্টি করলে, এই কথাবিলাক চাবলে। আর দ্বিতীয় কথা, আজি আজি অদীপ দায় যেটো কথা কৈছে যে ভাষাক লৈ অসমীয়া জাতি, আমি এই কথা অস্বীকার করা নাই। আজি অসমৰ 91 চনৰ 2001 চনৰ সেন্সাস ওলাই লোক, সেন্সাস রিপোর্টত ধর্মালম্বী আর ভাষিকর কথাটো চাওক, 7খন জিলাত ধর্মালম্বী হিন্দু আর মুসলমান ধর্মালম্বী লোকর সংখ্যা বৃদ্ধি হয়েছে 15 লাখ, ভাষিক সংখ্যা বৃদ্ধি হয়েছে, যদি ভাষিকভাবে বঙালী আর অসমিয়ার বৃদ্ধি চায় তাহলে 5 লাখ বৃদ্ধি হয়েছে। তাহলে এই বাকি 10 লাখ কথা বঙালী ভাষী মানুষ কোরপর আহিল, তারমানে মুসলমান বঙ্গবাসী মানুষ অকল অসমিয়া মানুষ, হিন্দু বঙ্গবাসী মানুষ, 10 লাখ ঈশ্বৰৰ নামত শপত খাই কওঁ যে আমি স্পষ্টভাৱে আলোচনা কৰি আছো এই চৰকাৰখনৰ দুবছৰীয়া কাৰ্যকালৰ ওপৰত। সর্বানন্দ সোনোৱালে ঈশ্বৰৰ নামত শপত খাই কওঁ যে ইতিমধ্যে এই অনুষ্ঠানত ভাগ লবলৈ আৰু এজন অতিথি আহি ওলাইছে, আমাৰ মাজত উপস্থিত হৈছে AIUDFৰ বিধায়ক আমিনুল ইসলাম। আমিনুল ইসলামক স্বাগতম জনাইছোঁ। অসম গণ পৰিষদৰ কোনো প্ৰতিনিধি অনুষ্ঠানত উপস্থিত থাকিব নোৱাৰিলে, তেওঁলোকক আমন্ত্ৰণ জনোৱা হৈছিল যদিও আহিব নোৱাৰিলে। যি কি নহওক, অসম গণ পৰিষদৰ বিধায়ক সত্যব্ৰত কলিতাই আজি কিছু বক্তব্য ৰাখিছিল, কিন্তু তেওঁৰ বক্তব্য যি দেখা গৈছিল এনেকুৱা লাগিছিল যেন অসম গণ পৰিষদে এই চৰকাৰখনৰ কাম কাজত সম্পূৰ্ণৰূপে সন্তুষ্ট নহয়। যেন বছৰ আগতে যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিলে, এই নিৰ্বাচনটোত এইখন চৰকাৰৰ প্ৰতি জনসাধাৰণৰ বহুত প্ৰত্যাশা আছিল, আৰু এই অভাৱনীয় সফলতা বা এই প্ৰত্যাশাৰ ফলত এই চৰকাৰখনে দুবছৰত যিখিনি কাম কৰিলে, এই কামখিনি হয়তো জনসাধাৰণৰ দৃষ্টিত অলপ কম যেন লাগিছে, বা জনসাধাৰণে যি হিচাপে আশা কৰিছিল হয়তো ইয়াতকৈ বেছি আৰু ফলাফল বা ইয়াতকৈ বেছি ধৰণৰ মানে পৰিৱেশ জনসাধাৰণে বিচাৰিছিলে। গতিকে মই ভাবোঁ ইয়াত সফলতা বিফলতা কথা নাই, আৰু 3 বছৰ আমি যাবলৈ আছে, আৰু 3 বছৰত যিখিনি কামৰ আৰম্ভ হৈছে এই কামখিনি যদি সঠিক দিশত আমি লৈ যাব পৰা যায়, তেনেহ'লে মই ভাবোঁ জনসাধাৰণে আশা কৰা হিচাপে কিছু পৰিমাণে সফলতা নিশ্চয় আমি লাভ কৰিব। এইটো ৰাকেশ পালৰ নিচিনা হ'ব, মই নিজে পৰীক্ষক, নিজে পৰীক্ষা দিব খোজা নাই আৰু, গতিকে নম্বৰটো ৰাইজে দিয়ক। এয়া আছিল সত্যব্ৰত কলিতাৰ বক্তব্য। আমি আমাৰ অতিথিৰ লগত কথা পাতিম, কিন্তু বৃহৎ সংখ্যক লোক বৈশিষ্ট্যত উপস্থিত আছে, য'ত উপস্থিত আছে আমাৰ সাংবাদিক দীপাংকৰ। মই দীপাংকৰ ওচৰলৈ যাব বিচাৰিছোঁ। দীপাংকৰ, যে দিশপুৰ সমষ্টিৰ অধীনস্থ অঞ্চলত আপুনি আছে, এই মানুহখিনি এই চৰকাৰখনৰ কি কয় যে সংক্ষিপ্তত সুধিব লাগে যে 5 বছৰত কোনকেইটা কাম আটাইতকৈ ভাল পালে, প্ৰথমতে কোনকেইটা কাম চৰকাৰে ভাল পাইছে তেওঁলোকে কি কয়, প্ৰথমে এই প্ৰশ্ন সুধি ল'ব লাগে। হয় অতনু ভূঞা, বৰ্তমান মই উপস্থিত আছোঁ
দিশপুর সমষ্টির বৈশিষ্ট্য অঞ্চল আর আমি উল্লেখ করছো দুবছরীয় সরকার বলে আমি যখন বর্তমান দেখাই আছো তাদের একটা কথা পরিলক্ষিত হয়েছে এফালে পনেরো বছরীয় সরকার আর আনফালে হয়েছে দুবছরীয় সরকার আর যবর্তন শ্লোগান গায় দিশপুর দখল করা পরিবর্তনকামী সরকারখানে কিন্তু এই দুবছর আমি কি পালো কি হেরালো আর তারে কিছু মনের কথা জানিলে মানে বর্তমান উপস্থিত হয়েছো বৈশিষ্ট্য অঞ্চল আর বৈশিষ্ট্য অঞ্চলের যদি মানে আপনার যদি জানি বিচার কি কব দুবছর উকলিল সরকারখানোর সরকারখানোর দুবছর উকলিল কিন্তু এই দুবছর এই সরকারখানে যে আশা দিছিল এই সরকারখানে কিন্তু আশা দিয়াত খুবই ভাল আছিল কিন্তু আশামতে মানুষে কিন্তু পোৱা নাই গতি আমার দুর্ভাগ্য বিষয় যে তেওঁলোকে যে প্রতিশ্রুতি দিয়াছিল যে বাংলাদেশক এক ইঞ্চু মাটি নিদিয়া বা নদী বৃহৎ নদীবান নকৰা বাংলাদেশী এজনক থাকিব নিদিয়া এই সকল কথা কিন্তু বিপরীতমুখী হয়েছে আজি তেওঁলোকে বস্তুর দাম নিয়ন্ত্রণ করবা নাই মোদী সরকারে যেটা আরম্ভ করেছিল পেট্রোল ডিজেলের দামের পর আরম্ভ করেছিল ক্যাম্পেইন আর আজি কিন্তু পেট্রোল প্রতিদিনে পেট্রোল ডিজেলের দাম বাড়ি আছে আর এটা গে 80 টাকা পালেগে পেট্রোল দাম গতি এটা প্রতিটি বস্তুর দাম অটোমেটিক্যালি বাড়ি থাকব এই দুর্ভাগ্যর কথা আনহাতে যেটা করেছে যে বস্তুর দাম বাড়িছে এই ক্ষেত্রে মানুষ ঐক্যবদ্ধ হয়েছে চারিপিনে হাহাকার আন্দোলন হয়ে আছে সেই সময় কিন্তু কি করেছে ধর্মর নামত রাজনীতি আরম্ভ করেছে ভাষার নামত রাজনীতি আরম্ভ করেছে বঙালী মানুষ আর মানুষ এ হয়ে আছো কোনো পার্থক্য নাছিল কিন্তু আজি এই নাগরিকত্ব আইন সংশোধনের মাজেদি আজি ইয়াত একটা পার্থক্য আনব বিচারিছে এটা দুর্ভাগ্যর কথা আমি আশা রাখি যে এই সরকারে এই কথাটা বুঝক মুখ্যমন্ত্রী হোক বা অন্যান্য কেবাজনও ডর মন্ত্রী হোক এলাকায় কিন্তু বিজেপির নাছিল এলাকে অন্য দলের আহা মানুষ আর রাষ্ট্রীয়তাবাদী দলক সমালোচনা করে আহি কিন্তু রাষ্ট্রীয়তাবাদী দলত সোমাইছে আহিম আপনার ওর কিন্তু এই মুহূর্তে কোথাও আর এয়া দুবছর কিন্তু ইয়ার পরবর্তী অর্থাৎ এবছরীয় যে বর্ষপূর্তি যে অনুষ্ঠান আছে তাত কিন্তু তাৎপর্য হবে আমি একটা কথা উল্লেখ করছো যত উপস্থিত আছিল এক বিশাল আয়োজনের তেনেকা ধরনের প্রথম বর্ষপূর্তির অনুষ্ঠান অনুষ্ঠিত হয়েছিল কি কব বাইদ গোটেই দুবছর হল আমি ফার্স্টতে মানে আপনার ধন্যবাদ দিছো দুবছর তখনলোকে কি করলে আমি পনেরো বছর কংগ্রেসে আসলে যখন করেছিল তার আধার বিজেপি আমাক দেখাও কি করলে রাস্তা ঘাট যখন করেছিল সেইখিন যদি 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 দশ নম্বর দিয়া হয় সরকার এতিয়ালৈকে আমি একো নম্বর দিব নোৱাৰো কারণ একো কামেই আমি দেখা নাই মই নম্বর দিবলৈ বিচাৰিয়ে পোৱা নাই তথাপিও খুব বেশি মই এক নম্বর দিব পাৰো দুবছর হল আমি হয়তো দুবছর ভিতর আমি এক নম্বর এনে কৈছে দুই নম্বর দিছে কি কব মই তো ভাবি মই তো সন্তুষ্ট আছো তেতিয়া অলপ তো ডিস্টার্ব থাকিবই আর আর মাত্র দুই বছর হয়েছে আর আগের দিনত কি হয় দিগন্ত আমি চাই থাকিম হেনেকা ইন্তজারত আছো আর আর চাই থাকিম আগের দিনত কি হয় দুটা বছর হল কোনটো বিভাগ সফল হওয়া বলে আপনি ভাবে মোর মতে বহু বিভাগে সফল হয়েছে কথা হল কি মাত্র দুটা বছর হয়েছে যত নাকি ইতিহাস চাও আপনাদের রাইজে চাও বিবেচনা করে পনেরোটা বছরে কংগ্রেস সরকারে আমাক কি দিলে আর দুটা বছর আমি কিমানখানি সফল হয়েছো এইখানে আমার বিশ্বাসযোগ্য আনকি আমার যাক আসনি আছে সেই আসনিবিল আমি এতিয়া বর্তমান দুবছরের ভিতর আমি হাতত পাইছো আগতে পনেরোটা বছর গল আমি কোনো আসনি তেনেকাকে সমাজের মাজত বা আমার হাতত আহি পড়া নাছিলে এটো এটা আমার খুব ভাল লক্ষণ বলে কব লাগবে নিশ্চয় ইয়ারে আর রাইজ আছে আমার লগত উপস্থিত কি কব দুবছর হল দুবছর সরকারখানে যে প্রতিশ্রুতিরে আহিছিলে উন্নয়নের প্রতিশ্রুতি এই উন্নয়নের প্রতিশ্রুতিত বহুখিনি আগবাড়ি গৈছে আর আমার জিরো টলারেন্স আছিলে করাপশনের কারণে আপনাদের দেখিছে 74 অফিসার্স 74 অফিসার ইতিমধ্যে কারারুদ্ধ হয়েছে তারপরে আজি আপনি আমার মুখ্যমন্ত্রী মন ডাঙরিয়াই প্রেস মিট দিয়ে তার দিয়েছে 45,000 নিবনুয় যুবক যুবতীক সংস্থাপন দেওয়া হয়েছে অটল অমৃত যোজনাত যাক মানুষে দুরারোগ্য ব্যায়ামত ভুগি আছে 2,00,000 টাকাকে সাহায্য দেওয়া হয়েছে যদি সপনের অগ্রসর আসে আমি দশের ভিতর দশে দিম আমার কেন্দ্র সরকারও আজি চারি বছর 26 তারিখে সম্পূর্ণ করব কেন্দ্র সরকারও যাক আসনি লিছিল স্বচ্ছ ভারত আদি করে বা যদি ইন্টারনেশনাল রিলেশনশিপ রাখার আদি করে পাকিস্তান যাই আমার স্ট্রাইক সার্জিক্যাল স্ট্রাইক বা চীনের লাডাখ যে ইন্টারনেশনাল সিকিউরিটির ব্যবস্থা লৈছে গতি এই আগর সরকার আমি দেখা পাওয়া নাছিল গতি কিন্তু মিত্রজোঁট সরকার অগপ আছে বিপিএফ আছে কি কব মিত্রজোঁট সরকার এই মিত্রজোঁট সরকারখনক প্রথমে আমি ধন্যবাদ জানাইছো মানে করাপশনের ওপর যেটা করাপশনের যেটা নাম দিব লাগলে মানে দশের ভিতর দশে দিব লাগবে
যেটা করাপশন মানে নির্মূল হয়েছে তার আমি এখন সরকারকে ধন্যবাদ জানাইছো। করাপশনের কারণে প্রথমে বিভাগের কথা যদি আপনার সুধু তাহলে আপনি কি কোনটো বিভাগ বিফল বলে কব? বিভাগ বুলি কলে এতিয়াতে আমি আঙুলিয়াই দেখাবলৈ আমি অলপ অসমর্থ হম, কারণ এতিয়া প্রত্যেকটো ডিপার্টমেন্টে আমাৰ যিটো ৰাজনীতিভাৱে দেখা গৈছে যে প্ৰতিটো বস্তুতে আমাৰ ভাইৰাছ সোমাই গৈছে। আজি পোন্ধৰ বছৰে যিটো আমি কংগ্ৰেছৰ শাসন দেখিলোঁ সেই শাসনৰ ক্ষেত্ৰতো আমি দেখিছোঁ তেওঁলোকে মানে যিবিলাক কৰাপশ্যন কৰিছিলে এই কৰাপশ্যনবিলাক কিন্তু প্ৰথমতে নিৰ্মূল হ'ব লাগিব। আমি একচুৱেলি আমাৰ যিখন আমাৰ চৰকাৰ আছে এই চৰকাৰখনে স্বচ্ছতাৰ ওপৰত বেছি গুৰুত্ব দিছে। আমাৰ লগত নৱপ্ৰজন্মৰ কিন্তু যুৱক দেখিছোঁ হ'লে হ'ব আমি চাৰুক আৰু কলা মহাবিদ্যালয়ৰ ছাত্ৰ হিচাপে প্ৰথমে কওঁ যে এই দুবছৰৰ পৰিৱৰ্তনগামী চৰকাৰখন সম্পূৰ্ণভাৱে বিফল হৈছে। আমাৰ চাৰুক আৰু কলা দিশত চৰকাৰখনে কোনো ধৰণৰ ছাত্ৰ হিচাপে তুমি কৈছা বিফল হোৱা বুলি? হয় নিশ্চয় আমাৰ ছাত্ৰ হিচাপে আমাৰ শিক্ষা ব্যৱস্থাত বিফল হৈছে চৰকাৰখন দুবছৰে আমাৰ কলাৰ দিশত চৰকাৰে একো এটা ব্যৱস্থা কৰা নাই। অসম চৰকাৰে একমাত্ৰ কলাৰ প্ৰতিষ্ঠান অসম চৰকাৰী চাৰুক আৰু কলা মহাবিদ্যালয়, কিন্তু সাংস্কৃতিক বিভাগটো সম্পূৰ্ণভাৱে বিফল হৈছে। আমাৰ মহাবিদ্যালয়ৰ খোৱা পানীৰ পৰা দীপাংকৰ মই পৰৱৰ্তী সময়ত আপোনাৰ ওচৰত যাবলৈ চেষ্টা কৰিম। দীপাংকৰ আপুনি লাইনত থাকিব, পৰৱৰ্তী সময়ত মই আপোনাৰ ওচৰলৈ যাম। আজি তাৎপৰ্যপূৰ্ণ কথা এটা আছিল যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰেভিনিউৰ কথাটো কৈছিল, কৰৰ কথাটো কৈছিল যে চৰকাৰে এইখিনি সময়ত যোৱা দুটা বছৰত যথেষ্ট সংখ্যক কৰ সংগ্ৰহ কৰি পাইছিল। ৰেভিনিউ সংখ্যাটোত কি কৈছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে দেখুৱাই দিব বিচাৰিছোঁ। ক্ষেত্ৰত আমি সফলতা অৰ্জন কৰিছোঁ। ৰাজহ সংগ্ৰহ বৃদ্ধিৰ হাৰ আবকাৰী বিভাগত 41% বৃদ্ধি হৈছে, পৰিবহণ বিভাগত 49% বৃদ্ধি হৈছে, বন বিভাগত 23% বৃদ্ধি হৈছে, বিক্ৰী কৰ বা GST 15.33% বৃদ্ধি হৈছে, কাৰণ পূৰ্বৰ চৰকাৰ তুলনাত বহুত ওপৰত। মুখ্যমন্ত্ৰীয়ে দাবী কৰিছে কৰ বৃদ্ধি পাইছে, কিন্তু ইয়াৰ লগে প্ৰশ্ন হৈছে পৰিবহণ কৰ বৃদ্ধি পাইছে যে পৰিবহণত অতিৰিক্ত কৰ জাপি দিয়াৰ অভিযোগ হৈছে যে এখন গাড়ী আগতে কিন্তু যিমান পইচা দিব লাগিছিলে এতিয়া অধিক টকা দিবলগীয়া হৈছে। হয় আবকাৰী বিভাগত কিছু কাম হৈছে, নোহোৱা নহয়, যথেষ্ট তৎপৰতাৰে কিছু কাম কৰিছে আবকাৰী আয়ুক্তই যে টেক্স কালেকশ্যনৰ ক্ষেত্ৰত ব্যৱস্থা লৈছে। আৰু তেওঁলোকে আবকাৰী বিভাগৰ ফালৰ পৰা দাবী কৰা মতে পূৰ্বৰ তুলনাত সুৰাৰ বিক্ৰী কম হৈছে যদিও ৰেভিনিউ বাঢ়িছে, এইবাবেই যে অৰুণাচলৰ পৰা বাহিৰৰ পৰা যিবোৰ সুৰা আহি অসমত বিক্ৰী হৈছিল সেয়া হ্ৰাস পাইছে। এইটো সৰ্বানন্দ সোণোৱালে এই ক্ষেত্ৰত ৰেভিনিউ বৃদ্ধি পাইছে বুলি দাবী কৰিছে। আমিনুল ইছলাম ডাঙৰীয়া, দুবছৰীয়া চৰকাৰখনৰ কাৰ্যকাল আপুনি কি হিচাপে মাপ কাঠিৰে কি হিচাপে আপুনি কয় এই দুবছৰীয়া চৰকাৰখনৰ কাৰ্যকালক? বিগত দুবছৰত যিটো এতিয়া জনসাধাৰণে আজি মূল্যাংকন কৰি আছে আৰু তাতে এটা কথা প্ৰায় যিসকলে সফলতাৰ দিশত কয় প্ৰথমেই এটা কথা দুৰ্নীতিৰ ক্ষেত্ৰত নিৰ্মূলৰ ক্ষেত্ৰত অকণমান সফলতা হোৱা বুলি বা চৰকাৰে এই ক্ষেত্ৰত কিবা এটা পদক্ষেপ লোৱা বুলি কয়। কৈছে আমিও দেখা পাইছোঁ যে বিগত দুবছৰত চৰকাৰে APSC কেলেণ্ডাৰকে মুখ্য টাৰ্গেট হিচাপে লৈ বিপৰীতক্ৰমে আমি দেখিছো আকৌ গ্ৰাছৰুট লেভেলত কিন্তু দুৰ্নীতি কমা নাই, কিছুমান ক্ষেত্ৰত আগতকৈ বাঢ়িছো। আমি যিটো নিজে দেখা পাই আছো যে MSDP আনটাইড ফাণ্ড বা আমাৰ এই এৰিয়া ডেভেলপমেণ্ট স্কিমবিলাক হেৰি কৰোঁতে অফিচবিলাকত আগতে য'ত পইচা নালাগিছিল এতিয়া যেন পইচা নিদিলে কাম নহয়। এই ক্ষেত্ৰত আৰু দেখিছোঁ আমি গ্ৰাছৰুট লেভেলত কিছুমান দালাল চক্ৰ ওলাই গৈছে য'ত BDOবিলাকক তেওঁলোকে মানে যিবিলাক কংগ্ৰেছৰ দিনতো তেওঁলোক দালালি কৰিছিল, আজি তেওঁলোক নিজে নিজকে BJPয়ে সজায়, তেওঁলোকে আকৌ সেই হেৰি কৰি গোটেই কামবিলাকত অলপ দুৰ্নীতি, এনেকুৱা কোনোবাই ফোন কৰি দিয়ে মন্ত্ৰী বিধায়কে, এনেধৰণৰ দুৰ্নীতি কিন্তু গ্ৰাছৰুট লেভেলত কিছুমান ক্ষেত্ৰত বাঢ়িছেও, কিছুমান ক্ষেত্ৰত আগৰ দৰে আছে। গতিকে দৃষ্টান্তমূলকভাৱে যিখিনি কৰিছে চৰকাৰে সেইখিনিৰ কাৰণে ধন্যবাদ দিম, কিন্তু দুৰ্নীতি নিৰ্মূলৰ কাৰণে আৰু চৰকাৰে বহুত কিবা কৰিব লাগিব। আৰু এটা কথা হ'ল যে বহুতে এটা কথা কৈছে যে দুবছৰ মাত্ৰ হৈছে, কিন্তু লগতে আমি এইটোও চাব লাগিব যি মূলা বাঢ়ে তাৰ দুপাততে চিন, দুবছৰত আমি লক্ষণ কি দেখা পালোঁ চৰকাৰে পৰিৱৰ্তনৰ নামত যিখন চৰকাৰ আহিলে। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল জাতি মাটি ভেটিৰ প্ৰতিশ্ৰুতিৰে যিটো চৰকাৰ হ'ল, জাতি আৰু মাটি আৰু ভেটিৰ সংৰক্ষণৰ ক্ষেত্ৰত চৰকাৰে কিমানখিনি কৰিব পাৰিলে। আজি যদি আমি দেখা পাওঁ অসমীয়া জাতিসত্তাটো আজি অপমৃত্যুৰ দিশলৈ গৈ আছে, অসমীয়া জাতিসত্তাক ধ্বংস কৰি এটা যেন নাগপুৰীয়া এটা সংস্কৃতি অসমত জাপি দিব খোজা হৈছে, তাৰ লগে লগে আপোনালোকে চাব বিগত দুবছৰত চিলাপথাৰত যিটো কাণ্ড হ'ল তাতে ভূপেন হাজৰিকা আমাৰ লক্ষ্মীনাথ বেজবৰুৱাৰ দৰে বৰেণ্য ব্যক্তিসকলক অপমান কৰা হ'ল, আচুৰ কাৰ্যালয়ত আক্ৰমণ কৰা হ'ল, তলাতল ঘৰত যিটো শ্লোগান দি পেলাই আহোম ৰাজবংশক ৰাজপৰিয়ালক তাত অপমান কৰা হ'ল, আৰু এনেকুৱা একাংশ বাহিৰৰ পৰা আমদানি কৰা নেতাই বাবা শংকৰদেৱ
মানে শঙ্করদেবক মানে অপমান করা, আজান ফকিরক অপমান করা, বাঘ হাজরিকাক অপমান করা, শেহতীয়াকৈ জুবিন গার্গর নিচিনা মানে অসমীয়া যখন জাতীয় জীবনের পুরোধা ব্যক্তি বা অসমের তেখেত সকল বারে বারে অপমানিত হবলগা হল। দেবতনু ভট্টাচার্যর নিচিনা টুকারিয়া নিচিনা মানুষে আহি অসমত প্রকাশ্যে তেওঁলোকে হিন্দু মুসলিম বিভাজন করে ইয়াতে উচটনিমূলক বক্তব্যরে হিন্দু মুসলমানের মধ্যে বিভেদ হয়েছে জানো, কিনা সাম্প্রদায়িক সংঘর্ষ হয়েছে হয়েছে আর এইবিলাক বারে বারে এই কারণেই আজি অসমীয়া জাতিসত্তা বারে বারে অপমানিত হয়েছে, আমার বরেণ্য ব্যক্তি সকল অপমানিত হয়েছে, এই কথাটা কিন্তু কোনোদিনই নাছিলে ঠিক অসমত। এই কথা ঠিক ঠিক মজা ভূপেন ভাই, এইটা হয়েছে জানো অসমত এতিয়া হিন্দু মুসলমান সংঘাত, অসমীয়া বাঙালি সংঘাত, এই সংঘাত সঁচাকৈ হয়েছে নে একাংশ মানুষের মুখত কেবল এই কথা? ইতিমধ্যে জয়ন্ত মল্ল ডাঙরিয়ায় কৈছে যে ত্রিশ জুনলৈকে অপেক্ষা করো, মানে সংঘাতের পটভূমি ইতিমধ্যে বিজেপিয়ে রচনা হয়ে গেছে। কারণ মই অকমান দিয়ে আগতেও কৈছিল যে এই বিজেপি দলের মূল যে নীতি চালিকা শক্তি সেইটা হয়েছে বিভাজনকামী। আজি আপনি কৈছে যে হিন্দু মুসলমানের সংখ্যা যখন আজি কিমান প্রায় এক কোটি ওচরাচি মুসলমান বসবাস করা, আজি এজন মুসলমান MLA বিজেপি দলের প্রার্থী হিসাবে জিকি অহার পাছত আজি তেওঁলোকে মন্ত্রিসভার অন্তর্ভুক্ত করা নাই। আজি মানুষের যদি উগ্র ধর্মান্তরবাদ আর বিভাজনকামী চিন্তা চর্চারে প্রত্যেকটা কাম করব বিচারিছে। সর্বানন্দ সোনাল ডাঙরিয়া আন্দোলনের আন্দোলনের পটভূমিত আসু করে পেলায় AGP করে বিজেপি আইছে। আর আমার 1985 সনের চুক্তি আধারটো কি আছিল যে 71 সনের 24 মার্চের আগত অহা হিন্দু হোক মুসলমান হোক তেওঁলোক স্বদেশী, 24 মার্চের পাছত অহা হিন্দু হোক মুসলমান হোক তেওঁলোক বিদেশী। আর চুক্তিক আখরে আখরে রূপায়ণ করার ব্যর্থ হয়েছে বলে বিজেপি দলের সভাপতি হিসাবে সর্বানন্দ সোনোয়াল ডাঙরিয়া কংগ্রেস সরকারখনক বিভিন্ন সময় সমালোচনা করেছিল। আর সেই কারণে মানুষে বিশ্বাস করেছিল যে AGP বিজেপি লগ খার পিছত জাতীয়তাবাদী শিবিরটি একত্রিত হয়ে চুক্তিখনক 100% রূপায়ণ করাত সফল হব। আজি দেখেছে যে যারা ইলেকশন জিকিবলে হলে উন্নয়নের স্লোগান দিয়ে ইলেকশন জিকিব নয়, কারণ উন্নয়নের খতিয়ান ইতিমধ্যে রাইজর ফল যখন বক্তব্য রাখিছে কৈছে যে কিছুমান মানুষ এক নম্বর দিবল এটা বিজেপি দলের দুই চারিজন জয়ন্ত একটা কথা কৈছে যে এজন মানুষের লিগেসি ডাটা 300-400 মানুষ ওলাইছে। এইটা অকল মুসলমানের ক্ষেত্রে নয়, এই মানে মূল সমষ্টির কথা কৈছো, মূল পরিয়ালতো এনেকা পরিয়াল আছে যে এজন মানুষের 13টালেকে লড়ি আছে, সেই 13টা লড়ির 5টাকে যদি ধরে আকো 65টা লড়ি হয়েছে, সেই 65টা যদি আপনি 2টাকে ধরে আকো 120টা হয়েছে। গতি এনেকা পরিয়াল হিন্দুতো আছে মুসলমানতো আছে, এই মুসলমানের ঘর 300 ওলালে বলিয়ে হিন্দু ঘর ওলা 300 লিগেছে ডাটা ক্ষুদ্র আর মুসলমানের ঘর হওয়া এটা ভুল। এই ধরনের চিন্তা চর্চাবিলাকর মূল উদ্দেশ্যটি কি যে একটা বিভাজনমুখী চিন্তা। এটা নতুনকে NRC সুপ্রিম কোর্টের উত্থাপন চলি আছে, NRC সুপ্রিম কোর্টের উত্থাপন চলি থাকার পাছত যেটা আইনের ভিত্তিতে NRCক আগুয়াই নিয়া হয়েছে সেই আইনটি যেটা গম পালে বিজেপি সরকারখানে, বিজেপি সরকারখানে যেটা গম পালে যে বহুত মানুষের নাম এই ডি ভোটারত বা বিদেশী কি কয় NRCত অন্তর্ভুক্ত হয়ে যাব, NRCর বহির্ভূত মানুষের সংখ্যাটা কমে যাব, তেওঁলোকে কলে যে ডি ভোটার যদি এজন মানুষের নাম আছে সেই নামটোর লগত জড়িত থাকা গোটে লিগেসিটুক বিদেশী সজাব লাগে। এই ধরনের ষড়যন্ত্রমূলকভাবে একটা জাতিগংখী একটা বিভাজনকামী আর একটা সংঘাতপূর্ণ পরিবেশ একটা সৃষ্টি করে রাজনৈতিক মুনাফা লোবর কারণে যে একটা ষড়যন্ত্র বিজেপি লিপ্ত হয়েছে সেই কথা মানুষ ইতিমধ্যে বুঝি উঠিছে, আর সেই কারণে ব্যাপক আন্দোলন এটা গা করে উঠিব। আর এই ক্ষেত্রে আমার কংগ্রেস দলের যে পূর্বর নীতি আমি সেই নীতির সদায় অটল আছো। হয় জয়ন্ত মল্ল আমিনুল ইসলাম ডাঙরিয়ায় কৈছে যে আমি কি নাগপুরের সংস্কৃতি দরে আরবিয়ান সংস্কৃতি আমার নালাগে, আরবিয়ান সংস্কৃতি তো হেক করবর কারণে যাবে তাক করবলে আমি প্রস্তুত আছো। শঙ্করদেবেও যেতিয়া ভাষা সংস্কৃতিক বসাবর কারণে ভাষা সংস্কৃতিক একতার দলে বান্ধি নিছিল মূরত ভাগবত লিখেছিল, সেই কথাটা মনত রাখব। শঙ্করদেবেও ভাগবত জাতীয় সংস্কৃতি গড় লিখেছিল, আমিও হিন্দুত্বর সংস্কৃতি হয়ে আগবাড়িছো, কিন্তু জাতিক রক্ষা করবর কারণে সকলকে লোপরা যদি একটা চিন্তা চর্চা উদারবাদী চিন্তা আছে হ্যাঁ হিন্দুত্বর মাজত আছে, হ্যাঁ আপনার আরবিয়ান সংস্কৃতি নাই, আরবিয়ান সংস্কৃতি সংস্কৃতি আপনি আরবিয়ান সংস্কৃতি সংস্কৃতি ভঙ্গ করব নিব, শঙ্করদেবে যেমন ভাগবত মাধবদেবে
ভূপেন বৰা, আপোনালোকৰ সভাপতি ৰিপুণ বৰা, ৰিপুণ বৰাক আজি চৰকাৰখনৰ দুবছৰীয়া কাৰ্যকাল সংক্ৰান্তত প্ৰতিক্ৰিয়া বিচাৰিছিলোঁ। ৰিপুণ বৰাই কি কৈছিল আমি দেখুৱাই ল'ব বিচাৰিছোঁ। চাওক, দুটা বছৰ একো পোৱা নাই, আমি সম্পূৰ্ণ এটা হতাশজনক, এটা নিৰাশজনক এখন ছবি পাইছোঁ চৰকাৰখনৰ পৰা। কাৰণ এই চৰকাৰখন 2016 চনত যেতিয়া প্ৰথম হৈছিল, অসমৰ ৰাইজৰ বহুত আশা আকাংক্ষা আছিল। আমি কংগ্ৰেছ পৰাজিত হৈছোঁ, ন' ডাউট, আমি 15 বছৰ আছিলোঁ, আমি এইটো গ্ৰহণ কৰিছোঁ যে ৰাইজক এওঁলোকে ইমান এক্সপেক্টেশ্যন দিলে আৰু এওঁলোকে ইমান বেছিকৈ ভুৱা প্ৰতিশ্ৰুতি কিছুমান দিলে, ৰাইজৰ সকলো শ্ৰেণীৰ ৰাইজৰ, অকল এক শ্ৰেণী চৰকাৰখনৰ পৰা চাওক, দুটা বছৰ একো পোৱা নাই, আমি সম্পূৰ্ণ এটা হতাশজনক, এটা নিৰাশজনক এখন ছবি পাইছোঁ চৰকাৰখনৰ পৰা। কাৰণ এই চৰকাৰখন 2016 চনত যেতিয়া প্ৰথম হৈছিল, অসমৰ ৰাইজৰ বহুত আশা আকাংক্ষা আছিল। আমি কংগ্ৰেছ পৰাজিত হৈছোঁ, ন' ডাউট, আমি 15 বছৰ আছিলোঁ, আমি এইটো গ্ৰহণ কৰিছোঁ যে ৰাইজক এওঁলোকে ইমান এক্সপেক্টেশ্যন দিলে আৰু এওঁলোকে ইমান বেছিকৈ ভুৱা প্ৰতিশ্ৰুতি কিছুমান দিলে, ৰাইজৰ সকলো শ্ৰেণীৰ ৰাইজৰ, অকল এক শ্ৰেণী নহয়, গোটেই অসমখনৰ সকলো শ্ৰেণীৰ ৰাইজৰ এওঁলোকৰ ওপৰত সাংঘাতিক ধৰণৰ আশা আছিল। কিন্তু আজি সেই সকলোৰে আশাত এওঁলোকে দুটা বছৰত চেঁচা পানী ঢালি দিলে। গতিকে আজি সেইকাৰণে এটা সম্পূৰ্ণ নিৰাশজনক ছবি এই চৰকাৰখনে দিছে, আৰু নিৰাশজনকৰ লগতে অনাগত দিনৰ বাবে এক ভয়াৱহ প্ৰত্যাহ্বান গোটেই অসমৰ জনজীৱনৰ কাৰণে, অসমৰ অৰ্থনৈতিক অৱস্থাৰ কাৰণে, সাংস্কৃতিক অৱস্থাৰ কাৰণে এটা ভয়াৱহ, মানে এটা বিপদৰ অশনি সংকেত এই চৰকাৰখনে আনিছে। সবতকৈ ডাঙৰ কথা, আমাৰ যিটো আভ্যন্তৰীণ শান্তি আছিলে, বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যিটো আমাৰ মিলা প্ৰীতি শান্তি আছিলে, শংকৰদেৱৰ যি শান্তি, আজি সেই বস্তুটোত চব থান বান কৰি পেলাইছে সোণোৱালে। মোৰ এটা কামেই ভাল লাগিছে সোণোৱাল ডাঙৰীয়াৰ, সেইটো হৈছে কি, তেওঁ ভাষণটো বৰ সুন্দৰকৈ দিয়ে আৰু প্ৰত্যেকটো ভাষণত তেওঁ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম এই শব্দকেইটা তেওঁ সদায় ব্যৱহাৰ কৰে। বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম এই শব্দকেইটা তেওঁ সদায় ব্যৱহাৰ কৰে আৰু ভাষণটো সুন্দৰকৈ দিয়ে আৰু মানুহজনে পোচাক পাতি বৰ সুন্দৰকৈ পিন্ধে, সেইবিলাকেই মোৰ ভাল লাগিছে। মই লেখতলগীয়া কাম তেওঁৰ সেইটোৱে, সুন্দৰ পোচাক পিন্ধে, ধুনীয়াকৈ একদম চুলি তুলি বৰ ধুনীয়াকৈ ৰাখে, মানে বেষ্ট হেলথ কনচিয়াছ, বিউটি কনচিয়াছ, ড্ৰেছ কনচিয়াছ, ইয়েছ ইয়েছ, হেণ্ডচাম, ন' ডাউট, হি ইজ এ হেণ্ডচাম। সেইকাৰণে আমি কৈছোঁতো, সৰ্বানন্দ অকল দেখাত সুন্দৰ হ'লেই নহ'ব, কামতো সুন্দৰ হ'ব লাগিব, আমিতো কৈয়ে আছোঁ সেইটোকে। কৰ পৰা দহৰ ভিতৰত তেওঁ মাত্ৰ 1 নম্বৰ পাব, মই 1 নম্বৰতকৈ বেছি তেওঁক দিব নোৱাৰোঁ। সৰ্বানন্দ সোণোৱালে ধুনীয়াকৈ থাকে, হেণ্ডচম, ৰিপুণ বৰাও ধুনীয়া, ৰিপুণ বৰাও হেণ্ডচমেই বুলি ক'ব পাৰি। যি কি নহওক, আমি এটা বাণিজ্যিক বিৰতি ল'ম, বাণিজ্যিক বিৰতিৰ পূৰ্বে আমি ৰাজ্যখনৰ বিভিন্ন জনতাৰ পৰা মন্তব্য লৈছিল চৰকাৰখন, তেওঁলোকৰ বক্তব্য সংক্ষিপ্তৰ পৰা দেখুৱাব বিচাৰিছোঁ। বিফল হৈছে সেইকাৰণে হাজাৰ হাজাৰ মানুহ আমি নম্বৰ দিবলগীয়া, সেইকাৰণে ভাবিছোঁ তেওঁলোকে গোটেই সমস্যাবিলাক সমাধান কৰিব লাগে আৰু আন্দোলন কৰিব নোৱাৰা পৰিৱেশ এই চৰকাৰখনে কৰিবই নালাগে। দুটা বছৰত দেখিলোঁ চৰকাৰখনে ৰাইজক দিয়া প্ৰতিশ্ৰুতি অনুসৰি যেনেধৰণে কাম কৰিব লাগিছিল তেনেধৰণে কাম কৰিব পৰা নাই, আৰু তেওঁলোকে অসমৰ ৰাইজৰ যি বিকাশ আৰু উন্নয়ন, এই বিকাশ আৰু উন্নয়নৰ ক্ষেত্ৰত তেওঁলোক সম্পূৰ্ণ ব্যৰ্থ হৈছে। নিবনুৱা সমস্যা, বানপানী সমস্যা, এই সমস্যাবিলাক সমাধান কৰাত তেওঁলোকে সম্পূৰ্ণ ব্যৰ্থ হৈছে, আৰু ৰাইজৰ যিটো গণতান্ত্ৰিক অধিকাৰ, সেই গণতান্ত্ৰিক অধিকাৰতো তেওঁলোকে হস্তক্ষেপ কৰিছে। ভাৰত বাংলা সীমান্ত চিল কৰাৰ কথা কৈছিলে চৰকাৰখনে, ভাৰত বাংলা সীমান্ত বৰ্তমানলৈকে চিল হোৱাই নাই। ৰাজনাথ সিঙক লৈ ৰাজু নেতৃত্ব বা দলসংঘ নেতৃত্ব গৈছিলে,
কিন্তু সেয়া ধোঁয়া চাঙত পরিণত হল। এই সরকারখনে কেবল হিন্দু মুসলমান, হিন্দু বনাম মুসলমান, বঙালী বনাম অসমীয়া, এই ধরনের বিভ্রান্তিমূলক রাজনীতি এই সংগ্রহ সংগ্রহ করব সৃষ্টি করে তেওঁলোকে। তেওঁলোকৰ কিছুমান নেতা এজেন্ট এই এজেন্টসকলক আগত পঠিয়াই দিছে যে অসমখনক হিংসা মানে সংগ্রহ পরিণত সৃষ্টি করক, এইটাই সরকারখনের মূল নীতি আদর্শ হয়ে পড়ছে। যখন সরকারে দেশের সংবিধানক অবজ্ঞা করে, ভারতীয় সংবিধানের 14 নং দফা ক যত সমতার অধিকারের কথা উল্লেখ আছে, এই নাগরিকত্ব সংশোধনী বিধেয়ক গৃহীত হওয়ার লগে লগে সেই সমতার অধিকার সংবিধানের মৌলিক ধারা তাক উলঙ্ঘা করা হব। আসলে এখন কথা আছে, ভুকুতে কলটো নপকে বলে বাস্তবিকতা চাবলে গেলে এই সরকারখানে দুর্নীতির ক্ষেত্রে আপোষ নকরি যা ব্যাগুম ব্যাগুম দুর্নীতির জড়িত হয়ে থাকা ব্যাগুম ব্যাগুম নেতাসকলক বা অফিসারসকলক ইতিমধ্যে এরেস্ট করেছে বা কারাগার নিক্ষেপ করা হয়েছে। সেইটো কারণে দুবছরীয়া খুব একটা খুব কম সময়, ইয়ার আগর সরকারে বহু বছর পাইছিল, গতি দুবছরীয়া যে সময় হয় নিশ্চিতভাবে বয়বস্তু কিছু দাম বাড়িছে, এই আমি মানে যদি আশা করেছিল আশা যদি হওয়া নাই, সম্পূর্ণরূপে সফল উঠিব পৰা নাই। আর এই সফলতা নির্ভর করব লাগিছিল নতুন চিন্তাধারার আর দৃষ্টিভঙ্গির আধারত, কিন্তু যেহেতু পুরোনা মানুষখিনিরে এই সরকার গঠন হয়েছে, গতি সেই ফল এনে ধরনের নেতিবাচক ঘটনা কিছু ঘটিছে। একটা বছর এখন সরকারের মানদণ্ড নিরূপণ করব নয়, যোগ্যতা বা সক্ষমতার কথা আমি কব নো, কিন্তু কথা হচ্ছে বাকিখি উন্নয়নমূলক কাম কাজ যে নহক, কিন্তু এটা কথা আমি বিরোধিতা করছো যে যদি এই নাগরিকত্ব সংশোধনী বিধেয়ক যদি বলবৎ হয়, এই জাতিসত্তা ভাষা সাহিত্য সংস্কৃতি বিলোপ পার সম্ভাবনায় অধিক, গতি বিশ্বাসী বিশ্বস্ত পহরাদার হিসাবে মোদী সরকারে আমার সর্বানন্দ সরকারে কাম করে গেছে, গতি সফলতা একো আশা করব নি বিফল। মই শ্রী সর্বানন্দ সোণোৱালে ঈশ্বর নামত শপথ খাই কওঁ যে আমি স্পষ্টভাবে আলোচনা করে আছো সর্বানন্দ সোণোৱালের নেতৃত্বাধীন সরকারখনের দুবছরীয় শাসনকালের উপর। শ্রী সর্বানন্দ সোণোৱালে ঈশ্বর নামত শপথ খায় কও যে বিজেপির মিত্রগোটের অন্যতম অংশীদার দল বিপিএফর মুরব্বী হাগ্রামা মহিলাইক সরকারখনের দুবছরীয় কার্যকালের উপর আজ সোধা হয়েছিল। হাগ্রামা মহিলাই কি কৈছিল আমি দর্শক দেখাই লোক বিচার। ভারত স্বাধীনতার পিছত প্রথমবার বিজেপি গভর্নমেন্ট এইটাই, আর দুবছর হয়ে গেল, দুবছর হয়ে গেল, দুবছর আজি যিনি কাম করলে খুব ভাল, আর সময় আছে, কিছু প্রসেসত আছে, আর সিএম স্যারে আজি দুই বছর যিনি আপনার ওসর যিনি দাখিল করলে কাম কাজের ক্ষেত্র, ইয়াত মানে মোর তরফরপর মানে 100% মই নাম্বার দিছো সিএম স্যারক, কোনো কথা নাই। দুই বছর প্রথমবার বিজেপি সরকার স্বাধীনতার পিছত, হয় না নহয়, স্বাধীনতার পিছত প্রথমবার বিজেপি সরকার আর সিএম স্যারে আজি যিখিনি দাখিল করলে তথ্য সহকারে কাম করার ক্ষেত্র, এই মোর তরফরপর 100 নাম্বার, হ্যাপি নইলে 100 নাম্বার দিয়ে নাকি, মই হ্যাপি সেই কারণে 100 নাম্বার দিছে। কি ফাস্টা ফাস্টার কি বেশি আছে, কি ফাস্টা বহুত আছে, বহুত আছে, কি ফাস্টা বই সব আছে, আপনার 1000 কোটি, 1000 কোটি, 1000 কোটি তো আমার তো হয়ে আছে, ফাই আছে, এতালেকে আমি 500 পাইছে, 500 বাকি আছে, এই অহা বছর আমি পাম। এই আমার সিএম স্যারে কইছে যে 30 জুন যে এনআরসি সে রিজাল্ট আউট হোক আগত, ইয়ার পিছত কি হব, মর একো লিঙ্ক নাই, দলের স্থিতি তো কি লাগে না লাগে কথা নহয় রে, মই কইছি না সেইদিন কি কইছি, মই হাবো মরিব না লাগে, লাঠিও ভাঙিব না লাগে, পলিসি আছে ইয়ার।
সাপো মৰিব নালাগে, লাঠিও ভাঙিব নালাগে, এই ভাষ্য হাগ্ৰামা মহিলাই। হাগ্ৰামা মহিলাই ডাঙৰীয়াৰ মন্তব্যটো সম্পৰ্কত মই এষাৰ কথা ক'ব বিচাৰিছোঁ। আগতে আমি শুনিছিলোঁ যে বা শুনি থাকোঁ যে ৰাষ্ট্ৰীয়তাবাদ, আঞ্চলিকতাবাদ, সমাজবাদ, কমিউনিজিম, কিন্তু এতিয়া এটা নতুন ধাৰা অসমত আৰম্ভ হৈছে যে সুবিধাবাদৰ ৰাজনীতি। আৰু সেইকাৰণে তেখেতে এশৰ ভিতৰত এশ নিদি যদি 99 দিলেহেঁতেন মই আচৰিত হ'লোহেঁতেন। গতিকে হাগ্ৰামা মহিলাই ডাঙৰীয়াই সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী ছাৰক 100 ভিতৰত 100 দিয়াত আচৰিত হ'বলগীয়া একো নাই, কাৰণ তেখেতে নতুন ফৰ্মুলা তেখেতে উলিয়াই লৈছে, নিজে কৈছে আগতে মিটিঙত যে আমি সুবিধাবাদী ৰাজনীতি। আৰু দ্বিতীয়তে জয়ন্ত মল্ল ডাঙৰীয়াই শংকৰদেৱক লৈ যিধৰণে এটা ব্যাখ্যা আগবঢ়ালে, মই সন্দেহ হৈছে যে জয়ন্ত মল্ল ডাঙৰীয়াই আচলতে শংকৰদেৱৰ সম্পৰ্কত কিমান অধ্যয়ন কৰিছে। আমাৰ মাধৱদেৱে নামঘোষাত লিখিছিলে যে অধমে কেৱল দুখক দেখে, মধ্যমে দুখগুণ বিচাৰ কৰে, উত্তমে কেৱল গুণক উত্তমে কেৱল গুণক প্ৰসাৰ কৰে। মই বাক্যটো একেবাৰে ভালকৈ এতিয়া শংকৰদেৱেও কৈছিলে যে কিৰাত কছাৰী খাচী গাৰু মিৰি যৱন কংক গোৱাল অসম মুলুকৰ ৰজত তুৰ্ক কোবাচ মিলচ চণ্ডাল, তাত ক'তো জাত পাত ধৰ্ম বিভাজনৰ কথা শংকৰদেৱে কেতিয়াও কোৱা নাই। আৰু শংকৰদেৱৰ লগত বৰপেটা সত্ৰত চান খাই বহি আছিলে বুলি সেই কথা একেবাৰে এল পি স্কুলত পঢ়ি থকা ল'ৰা ছোৱালীও জানে। গতিকে তেখেতে ক'ত এনেকুৱা এটা নীতি উলিয়ালে যে শংকৰদেৱে মুছলমানক বাদ দি আমুক জাতি আমুক ধৰ্মক বাদ দি মানে উবাচ মেলচ চণ্ডাল সকলোকে একাকাৰ কৰিব বিচাৰে, শংকৰদেৱক তেওঁলোকে বিকৃত কৰিব বিচাৰে। আৰু আজি আমি সেইকাৰণে অসমৰ ৰাইজে সিদ্ধান্ত ল'ব লাগিব যে আমি বিজেপিক শুনিম নে আমি শংকৰদেৱক শুনিম নে জ্যোতিপ্ৰসাদক শুনিম নে ভূপেন হাজৰিকাক শুনিম। জ্যোতিপ্ৰসাদে কি কৈছিল যে ময়ে খাচীয়া, ময়ে জয়ন্তীয়া, দফলা বৰকা, ময়ে চিংফু, ভৈয়ামৰ মেৰি, সোৱণশিৰিয়া ডেকা, কপালত জ্বলে শত গৌৰৱ বাবা, সাম্য মৈত্ৰীৰ মই ৰণুৱা, চাহ বাগিচাৰ মই বনোৱা, ন অসমীয়া মমন চিঙীয়া, থলুৱা নেপালী নৃত্য কুশলী মণিপুৰীয়া মই, যিজনক আপুনি শিল্পী গুৰু বুলি মানে। ভূপেন হাজৰিকাই কৈছিলে কিছু ল'ব লাগে কিছু দিব লাগে জিন যাব লাগে বিজেপিয়ে কি কয় মিলি। এতিয়া আপুনি সেইকাৰণে অসমৰ ৰাইজক মই কৈছোঁ বিজেপিয়ে কি কৈ আছে চবেই শুনি আছে কি কয়। এতিয়া তেওঁলোকে আমাৰ ইতিহাসৰ গৌৰৱোজ্জ্বল আমাৰ কি কয় ৰংঘৰ বাকৰি কৰি এতিয়া নিলামত দিবলৈ লৈছে আমাৰ জয়ন্ত মল্ল মোৰ ভাতৃ। কিন্তু মই দুখ পাওঁ যে তেওঁ কৈছে যে লেটিনটো কোনে চাব, বাথৰুম তাৰমানে এতিয়া টুৰিষ্টসকলে আমাৰ অসমৰ এই যিবিলাক সম্পদ বুৰঞ্জী প্ৰসিদ্ধ সেইবিলাকৰ লেটিন বাথৰুম চাবলৈ আজি অসমৰ আহিব বুলি পেলাই এটা ধাৰণা দিব বিচাৰিছে। গতিকে এই গোটেই প্ৰৱণতাটোত এইটো জয়ন্ত মল্ল ডাঙৰীয়াই কোৱা নাই, এতিয়া অসম চৰকাৰখনেই দবা খেলৰ ৰজা মন্ত্ৰীবিলাকৰ নিচিনা। এই দবা খেলৰ ৰজা মন্ত্ৰীবিলাক নিজে নিজে লৰচৰ কৰিব নোৱাৰে, কাৰোবাৰ আঙুলি ঠাৱত যেনেকৈ লৰচৰ কৰে। আৰু এ জি পিৰ যিকেইজন মন্ত্ৰী আৰু এম এল এ আছে তেওঁলোকতো পিল' তাৰ, তেওঁলোকে খালি ৰজা মন্ত্ৰীবিলাকক প্ৰটেকশ্যন দিবৰ কাৰণে যে পিল'বিলাকক ব্যৱহাৰ কৰে, তেওঁলোকে সেই পিল' ধৰণৰ এটা ভাৱত তেওঁলোকে অৱতীৰ্ণ হৈছে। আগদিনাখন ইয়াত ভীম ভাৱ দিব, পিছদিনাখন গৈ অমিত শ্বাহৰ ভৰিত দীঘল দি পৰিব, সেয়াই হৈছে এতিয়া আঞ্চলিকতাবাদৰ ভেটি, সেয়া হৈছে সুবিধাবাদৰ ৰাজনীতি, আৰু এয়া হৈছে বিভাজনৰ ৰাজনীতি। এয়া অসমৰ ৰাইজে এই সময় থাকোঁতে যদি বিচাৰ কৰি পেলাই সিদ্ধান্ত নলয় অসমৰ ভৱিষ্যত কিন্তু বিপদাপূৰ্ণ। ঠিক জয়ন্ত মল্ল, কথাটো হ'ল যে কথা এটা ক'লে বেলেগ ধৰণে ব্যাখ্যা কৰিব খুজিলে তো বস্তুটো, সেইকাৰণে অসমৰ ৰাইজক আপোনালোকে অদ্ভুত অদ্ভুত ব্যাখ্যা কিছুমান দি থাকিব। এতিয়া কথাটো মই কৈছোঁ যে বিজেপি দলে হিন্দুত্বৰ সংস্কৃতিক বিশ্বাস কৰে, কিন্তু তাৰ মানে এইটো নহয় যে অন্য ধৰ্মাৱলম্বী লোকক ঘৃণা কৰে। আপোনালোকে সেই ধাৰণাটো কিয় ৰাইজক দিব? যেনেকৈ শংকৰদেৱে মূৰত ভাগৱতখন লৈ যেতিয়া ধৰ্ম প্ৰচাৰ কৰি অসমীয়া জাতি গঠনৰ কথা কৰা হৈছিল, তেতিয়া শংকৰদেৱক কোৱা হোৱা নাছিল যে তেওঁ এখৰণ নাম ধৰ্ম প্ৰচাৰ কৰিবৰ কাৰণে অকল ধৰ্মৰ কথাই কৈছে, এইটো নহয়। আমাৰ কথা হ'ল কি, বিজেপি দলে হিন্দুত্বৰ সংস্কৃতি বিশ্বাস কৰে। হিন্দুত্বৰ সংস্কৃতি এনেকুৱা সংস্কৃতি য'ত কোৱা আছে বসুদেৱ কুটুম্বকম, গোটেই বিশ্বক কুটুম্ব বুলি কোৱা যদি এটা জাত ধৰ্ম আছে সেয়া হিন্দুত্ব ধৰ্ম, হিন্দু ধৰ্ম। গতিকে সেই ধৰ্মক আপোনালোকে স্বীকাৰ কৰিব নোৱাৰে, হিন্দু মুছলমান শিখ অমুকে আমি মুছলমানক অমুক এই ধৰণৰ কথাবিলাক আপোনালোকে প্ৰচাৰ কৰে, সাম্প্ৰদায়িকতাৰ কথা আপোনালোকে প্ৰচাৰ কৰে। হিন্দুত্ব এনেকুৱা এটা সংস্কৃতি য'ত সকলোকে সামৰি ল'ব পৰা যায়, কিন্তু এইটো হ'ব নোৱাৰে যে সকলোকে সামৰি লোৱাৰ কাৰণে কোনোবাই আমি আহাই আমাক আগ্ৰাসন কৰিব আৰু সেই আগ্ৰাসনক আমি বাধা নিদিম, এইটো হ'ব নোৱাৰে। অসমীয়া জাতিৰ অসমীয়া সংস্কৃতিক যদি কোনোবা আগ্ৰাসন কৰিব খোজে তাক বাধা দিয়াৰ দায়িত্ব আমাৰ আছে। যিদৰে মহাপুৰুষ শংকৰদেৱে নামঘোষাখন লওঁতে তেওঁক সংকীৰ্ণ ধৰ্মীয় কথা কোৱা নাছিল, তেওঁক নামঘোষাখন লৈ ধৰ্মৰ প্ৰচাৰ চলাই অসমীয়া জাতিক হিন্দু মুছলমান এই কথাটো এই আগ্ৰাসনসমূহ বন্ধ কৰিবৰ কাৰণে যিটো প্ৰয়োজন সেই কাম হিন্দুত্ব আমাৰ বিজেপি দলে কৰে আৰু হিন্দু ধৰ্মই এই কথাটো মানি লৈছে, হিন্দু ধৰ্মৰ এইটো কথাটো কোৱা হৈছে। গতিকে স্পষ্ট হ'ল আগ্ৰাসনে এই ধৰণৰ ভুল বাক্য মানুহক নিদিব। গতিকে এতিয়া আপুনি যিটো আগ্ৰাসনৰ কথা কৈছে, এতিয়া আগ্ৰাসন কোনে কৰিব বিচাৰিছে কোনে কৰাব বিচাৰিছে এই কথাকেইটা কিন্তু আজি আমি চাব লাগিব। এতিয়া অসমীয়া ভাষা সংস্কৃতি জাতিসত্তাটো
আজি আগ্রাসন করাবলৈ কোনে বিদেশী আনিব বিচাৰিছে বাহিৰৰ পৰা অন্য ভাষাভাষী লোকৰ সংখ্যা বাঢ়ি যাওক সংস্কৃতিধাৰী মানুহৰ সংখ্যা বাঢ়ি যাওক এই কথাবিলাক কোনে কৰিব বিচাৰিছে অসমবাসীয়ে জানে কিন্তু আৰু এটা কথা আপোনাক ক'ব বিচাৰিছোঁ যে এই যিটো আজি ধৰ্মৰ নামত বিভাজনৰ জৰিয়তে যিটো বিল পাছ কৰিব বিচৰা হৈছে এইটো যোৱা কেইদিনমান পূৰ্বে যিটো খানাপাৰাত জে পি চি যোনদিনা আহিল তাৰ পিছত অসমত যিটো এইটোলৈ আন্দোলনমুখী এটা পৰিৱেশ সৃষ্টি হ'ল তাৰ পিছৰ পৰা এটা কথাই কৈ থকা হৈছে যে 30 জুনলৈকে আপোনালোকে অপেক্ষা কৰক তাৰ অন্তৰালত এটা ষড়যন্ত্ৰ ইতিমধ্যে আৰম্ভ হৈছে জে পি চি গুচি যোৱাৰ পিছৰ পৰা এতিয়া লেটেষ্ট ডি আৰ চি আৰ আৰু চি আৰ চি আৰবিলাকক এটা নিৰ্দেশ দিয়া হৈছে যে যিসকল ডি ভোটাৰ বা ছাছপেক্টেড যিসকলৰ নামত কেছ পেণ্ডিং আছে তেওঁলোকৰ গোটেই ফেমিলিটিৰ সকলোকে বাদ দিব লাগে অৰ্থাৎ যিসকলৰ ডকুমেণ্ট আছে তেওঁলোকৰ ভেৰিফাই হৈ গ'ল চব অ'কে আছে গোটেই ফেমিলিটিৰ এনেকৈ বাদ দিলে প্ৰায় 50-60 লাখ মানুহ বাদ পৰিব আৰু বাদ এতিয়া এই কথাটোৰে যে তেতিয়া তেওঁলোকে দেখাব যে এই মুছলমান মানুহ ইমান বাদ পৰি গ'ল গতিকে আপোনালোকে কি এই বিলখনৰ এগেইনষ্ট কৰি আছে এই ইছ্যুটোক ডাইভাৰ্ট কৰাৰ কাৰণে এটা চক্ৰান্ত আৰম্ভ হৈছে জে পি চি যোৱাৰ ঠিক পিছৰ পৰা আৰু তাৰ লগে লগে যিবিলাকে এফিডেভিট দিছিল বা সৰু ল'ৰা ছোৱালীৰ ভেকচিনৰ কাৰ্ড দিছিলে বা এই গাভৰুৰ চাৰ্টিফিকেট দিছিল যিবিলাক অলৰেডি ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ইনভেষ্টিগেশ্যন টীম ডি এম আই টিয়ে ঘৰে ঘৰে পৰীক্ষা কৰি অলৰেডি ৰিপৰ্ট অ'কে কৰিছে সেইবিলাক আকৌ কেঞ্চেল কৰিবলৈ অৰ্ডাৰ দিছে 2 তাৰিখে দিছে 1 তাৰিখে এইটো দিছে 2 তাৰিখে আকৌ সেইটো দিছে এনেকৈ প্ৰায় 60-70 লাখ মানুহ বাদ পেলাই থৈ তেওঁলোকে এই ইস্যুটো ডাইভাৰ্ট কৰিব বিচাৰিছে যাতে জনসাধাৰণে এই বিলখনৰ অপোজ নকৰে আৰু এটা কথা মই কৈ শেষ কৰি আছোঁ যে যদি আজি এখন স্কুলৰ আপোনালোকে গোটেই ছাত্ৰ ছাত্ৰীৰ লিষ্টখন বিচাৰে এখন শুদ্ধ তালিকা বুলি তেতিয়া ক'ব যেতিয়া এই ইয়াত পঢ়ি থকা ছাত্ৰ ছাত্ৰীৰ নাম আহে বাহিৰা কোনো ছাত্ৰৰ নাম ইয়াত নোসোমায় আৰু ইয়াত যিমান পঢ়ি আছে সকলোৰে নাম যদি সোমায় একাংশ যাতে বাদ নপৰে যদি একাংশ বাদ পৰি যায় সেইটোও শুদ্ধ নহয় বাহিৰা ছাত্ৰ নোহোৱা মানুহৰ নাম সোমালেও সেইটোও শুদ্ধ নহয় গতিকে আপোনালোকে এতিয়া যিটো ষড়যন্ত্ৰ কৰি আছে তাত এন আৰ চিটো এতিয়া সুপ্ৰিম কোৰ্টৰ গাইডলাইনটো আপোনালোকে ভায়লেট কৰি এনেকুৱা কিছুমান নিয়ম বনাই দিছে যাতে তাত একাংশ বৈধ মানুহৰ নাম বাদ পৰে আৰু একাংশ হয়তো যিবিলাকে খিলঞ্জীয়া টাইটেল লৈ আহি পেলাই হেৰি কৰিছে তেওঁলোকক 3.3 জৰিয়তে সোমাই ল'ব পাৰে উইদাউট ভেৰিফিকেশ্যন গতিকে এইটো শুদ্ধ এন আৰ চি নহয় আৰু এটা পাৰ্মানেণ্টলি কেওঁ সৃষ্টি কৰি অসমত এটা ধৰ্মীয় মেৰুবিভাজনৰ এটা এনেকুৱা এটা কেওঁ সৃষ্টি কৰিব বিচাৰে যাতে 100 বছৰ আপোনালোকে এই ইস্যুটোতে ৰাজনীতি কৰিব থাকিব বিচাৰে এই ইস্যুটোলৈ আৰু যাতে জনসাধাৰণে কেতিয়াও উন্নয়নৰ কথাত কোনোদিন চাবই নোৱাৰে এই এটা ইস্যুতেই 50 বছৰ 100 বছৰ ৰাজনীতি কৰিব পাৰে এনেকুৱা এটা চক্ৰান্ত বহুত বেছি সময় নাই অধিক ফুকন মই আপোনাৰ পৰা সুধিব বিচাৰিছোঁ বহুত বেছি সময় নাই এই চৰকাৰখনৰ কোনটো কামত আপুনি আটাইতকৈ ভাল পাই আছে কোনটো কাম আটাইতকৈ বেয়া পাই আছে 2 বছৰ এটা কথা নিয়ে চৰকাৰৰ বক্তব্যবিলাক বুলি সুন্দৰ যে মানুহক এটা উৎসাহিত কৰে সেই দিশটো নিশ্চয় চাবলগীয়া বিষয় দুৰ্নীতিৰ ক্ষেত্ৰত আমি সকলোৱে কওঁ কিন্তু ভাল হৈছে বা ভাল পাওঁ বুলি কথাটো ক'বৰ কাৰণে আমি কিন্তু এতিয়াও স্পষ্ট নহয় কিন্তু বেয়া পোৱাৰ ক্ষেত্ৰত চৰকাৰখনে সমগ্ৰ অসমৰ মানুহক হতাশ কৰিছে সেইটো মই আটাইতকৈ বেয়া পাইছোঁ ঠিক ভূপেন বৰা ভাল কি পাইছে বেয়া কি পাইছে মই নিজে কংগ্ৰেছ চৰকাৰ হাৰোতে খুব ভাল পাইছিলোঁ যে সোণোৱাল ডাঙৰীয়াই যিবিলাক প্ৰতিশ্ৰুতি অসমক দিছে সেই প্ৰতিশ্ৰুতিবিলাক যদি ৰক্ষা হয় অসমৰ ভৱিষ্যত সুৰক্ষিত হ'ব অসমৰ যুৱ প্ৰজন্মৰ ভৱিষ্যত সুৰক্ষিত হ'ব আৰু সেইকাৰণে আমি দুখ পাইছোঁ যে অসমৰ ৰাইজ আৰু অসমৰ যুৱ প্ৰজন্ম এতিয়া হতাশগ্ৰস্ততাত ভুগিছে আৰু সেইকাৰণেই এক্সাইজ ডিপাৰ্টমেণ্টৰ ৰেভিনিউ বাঢ়িছে এই হতাশগ্ৰস্ততাৰ বিনিময়ত আৰু সেইকাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তেওঁৰ জাতীয় নায়ক যাতে খলনায়কলৈ পৰ্যবেক্ষিত নহয় কাইলৈ যাতে তেওঁক এই হোজাইত যে কি কয় কটন কলেজত যে সোমাব নোৱাৰা পৰিৱেশ ডিব্ৰুগড়লৈ যাব নোৱাৰা পৰিৱেশৰ পৰা তেওঁ পৰিত্ৰাণ পাবৰ কাৰণে তেখেতৰ শুভবুদ্ধি উদয় হওক তেখেতে এই ওপৰত যিটো বগা ধুনীয়া চন্দনৰ ফুট লৈ পৰে সেই ফুটক প্ৰকৃতাৰ্থত অসমৰ ৰাইজৰ চিন্তাত উচ্চগিত কৰক আৰু অসমৰ ৰাইজৰ আৱেগ অনুভূতিক তেওঁ অনুধাৱন কৰিবলৈ শিকক আৰু অসমৰ তেওঁ চৰকাৰখনৰ ভিতৰত তেওঁ ভিতৰৰ পৰা নিয়ন্ত্ৰণ কৰিবলৈ আৰম্ভ কৰক ঠিক এইখিনিতে এইখিনিতে কথা যে 15 বছৰ তৰুণ গগৈ চৰকাৰে যি ৰাস্তা পথ মেৰামতি কৰিছিল সেই ৰাস্তা পথসমূহ বিধ্বস্ত হৈছে মাত্ৰ 2 বছৰতে সেই ৰাস্তা পথ মেৰামতি কৰাটো সম্ভৱপৰ নহয় সেই কথা আমি জানো হিমন্ত বিশ্ব শৰ্মাক এই বিভাগ দিয়া হৈছে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ হাতত ডাঙৰ প্ৰত্যাহ্বান থাকিব এই ৰাস্তা পথ যিটো তৰুণ গগৈ চৰকাৰে 15 বছৰত কৰিছিল প্ৰায় 18,000 কিলোমিটাৰ পথ হ'ব এই কামখিনি এই 3 বছৰত তেওঁ সম্পূৰ্ণ কৰিব পাৰে নে নাই যদি নোৱাৰে তেন্তে চৰকাৰৰ বিৰুদ্ধে ডাঙৰ প্ৰত্যাহ্বান এটা হ'ব আমি অনুষ্ঠানৰ পৰা বিদায় ল'ব বিচাৰিছোঁ সকলো অতিথিক ধন্যবাদ জনাই কিন্তু যোৱা আগতে কৈ যাওঁ যে এই চৰকাৰখনে যথেষ্ট উৎসৱ আয়োজন কৰিছিল আমি সকলো কথা পাতিলোঁ উৎসৱৰ কথানো কিয় পাহৰি যাওঁ উৎসৱৰ ওপৰত এক প্ৰতিবেদনে এই অনুষ্ঠানৰ পৰা আমি বিদায় ল'ব ওলাম আমি দেখুৱাব বিচাৰিছোঁ চৰকাৰখনে আয়োজন কৰা উৎসৱৰ ওপৰত এক বিশেষ প্ৰতিবেদন সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনৰ 2 বছৰ সম্পূৰ্ণ হোৱাৰ সময়ত অসমৰ ৰাইজে প্ৰশ্ন কৰিছে প্ৰকৃততে যোৱা 2 বছৰত ৰাইজে কি দেখিলে হয় ৰাইজে বহু উন্নয়নমূলক কাম দেখিলে যদিও
মূলত দেখিলে বহু উৎসব। এই চৰকাৰখনক বহুতে উৎসৱৰ চৰকাৰ বুলি অভিযোগ কৰিছিল আৰু কাৰ্যটো দেখা গৈছিল বিগত সময়ছোৱাত বিভিন্ন উৎসৱ আয়োজন কৰিছিল সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন চৰকাৰখনে। এক, নমামি ব্ৰহ্মপুত্ৰ। প্ৰথমবাৰৰ বাবে অসমত নমামি ব্ৰহ্মপুত্ৰ আয়োজন কৰিছিল সৰ্বা চৰকাৰে। নেতৃত্বত আছিল চন্দ্ৰমোহন পাটোৱাৰীৰ দৰে আগশাৰী মন্ত্ৰী। ব্ৰহ্মপুত্ৰৰ পাৰত কেইবা কোটি টকা ব্যয় কৰি কাশীৰ পৰা ব্ৰাহ্মণ আনি পূজা কৰি নমামি ব্ৰহ্মপুত্ৰৰ আয়োজন কৰা হৈছিল। উদ্দেশ্য আছিল ব্ৰহ্মপুত্ৰক প্ৰণাম, কিন্তু দেখা গ'ল নমামি ব্ৰহ্মপুত্ৰৰ মাজতেই নমামি ব্ৰহ্মপুত্ৰৰ স্থান পানীত ডুব গৈছিল। নমামি ব্ৰহ্মপুত্ৰৰ পিছত বানপানী কমিব বুলি আশা কৰা হৈছিল যদিও কোনো ক্ষেত্ৰতে বানপানী নকমিল। দুই, নমামি বৰাক। নমামি ব্ৰহ্মপুত্ৰক বিভিন্ন সংবাদ মাধ্যমে সমালোচনা কৰা স্বত্তেও ৰাজ্য চৰকাৰৰ উদ্যোগত নমামি বৰাকৰ আয়োজন কৰা হ'ল। বৰাক উপত্যকাত আয়োজন কৰা এই উৎসৱতো কেইবা কোটি টকা ব্যয় কৰে ৰাজ্য চৰকাৰে। এই উৎসৱৰ সময়ত বৰাক খননৰ কথাও ঘোষণা কৰিছিল চৰকাৰৰ ফালৰ পৰা, কিন্তু দেখা গ'ল এসপ্তাহ পোন্ধৰ দিনৰ বাবে বৰাক খনন অভিযান চলাই আঁতৰি গৈছিল খননৰ বাবে ব্যৱহৃত বাহনসমূহ। কাৰ্যত এই উৎসৱ বৰাক উপত্যকাত সফল হৈছিল বুলি ক'লে ভুল কোৱা নহ'ব। তিনি, গুণোৎসৱ। অসমত প্ৰথমবাৰৰ বাবে গুণোৎসৱ আয়োজন কৰিছিল শিক্ষা বিভাগে। গুজৰাটৰ মডেলত অনুপ্ৰাণিত হৈ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গুণোৎসৱৰ আয়োজন কৰা হৈছিল। বিভিন্ন বিদ্যালয়ক শিক্ষাগত মানদণ্ড দিয়া হৈছিল। এই উৎসৱত বিভিন্ন মন্ত্ৰী বিধায়কৰ শিক্ষকৰ ৰূপত দেখা গৈছিল। চাৰি, এডভান্টেজ আসাম। ৰাজ্য চৰকাৰে এতিয়াও দাবী কৰে যোৱা দুটা বছৰত চৰকাৰৰ অন্যতম সাফল্য হৈছে এডভান্টেজ আসাম। এই এডভান্টেজ আসামলৈ স্বয়ং প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিছিল, আহিছিল বিভিন্ন উদ্যোগপতি। বিভিন্ন উদ্যোগপতিয়ে কেইবা হাজাৰ কোটি টকাৰ বিনিয়োগ কৰাৰ কথা ঘোষণা কৰিছিল যদিও আজি পৰ্যন্ত বিনিয়োগ হ'ল নে নাই সেয়া কিন্তু প্ৰশ্নৰ বিষয়। পাঁচ, নিয়োগ উৎসৱ। ৰাজ্য চৰকাৰৰ উদ্যোগত বিশেষ নিয়োগ উৎসৱৰ আয়োজন কৰা হৈছিল। কোৱা হৈছিল নিবনুৱাক ইয়াত সংস্থাপন দিয়া হ'ব। ইয়াত চৰকাৰী আৰু বেচৰকাৰী বিভিন্ন প্ৰতিষ্ঠান আছিল, কিন্তু কাৰ্যত কিমান নিবনুৱা ইয়াত সংস্থাপন পালে সেয়া কিন্তু এতিয়াও স্পষ্ট নহ'ল। ব্যুৰো ৰিপৰ্ট, DY365।